আজিও কংগ্ৰেছত সেইখিনি নেতাই আছে বিজেপিত আছে আজিও মানে বেছিভাগ বিজেপিত কিয় কংগ্ৰেছৰ এনেকুৱা চিটুৱেশ্যন এটা হৈছে কাৰণ ইয়াৰে লিডাৰ গৈ বিজেপিত যদি কৰিব পাৰি আছে ইয়াতে থাকি কিয় কৰিব পৰা নাই চাওক দেট ইটছ এ গুড কুৱেশ্যন যদি আপুনি কালি বিজেপিত বোলে বেটাৰ অপৰচুনিটি পাইছে চাওক মই অপৰচুনিটিৰ কাৰণে অহাই নাই এনেকৈ মই বাহিৰত আছিলোঁ মই ভবা নাছিলোঁ যে ইমান টেক্ট হৈ থাকিব আমাক সোমালোঁ দেখিলোঁ অলপ বেয়া বেয়া শব্দবোৰ মনত আহিলে একদম পুৰণা লিখিছিল যে মানে গৌৰৱ গগৈয়ে অসমীয়া ক'ব শিকিব লাগে নে কিবা বুলি ঠিকে কৈছে ন ভাল মইতো আজিকালি মিছ কৰোঁ না এতিয়া আৰম্ভণিত সোমাইছিলোঁ মোৰ ওপৰত জক হৈছিলে মিম হৈছিলে ট্ৰ'ল হৈছিলে আজিকালি আৰু চব ভালে ভালে শুনি আছে ইটো ভাল সিটো ভাল সিটো ভাল ঘৰত আহি ক'লোঁ ত' মই ভাবিছোঁ খুব মানে ৱেল ডান ক'ব আৰু খুব ডাঙৰ ষ্টেপ মানে মোৰ কাৰণে এটা লাইফ চেঞ্জিং ট্ৰান্সফৰ্ম কষ্ট কৰিও মানে সেই প্ৰাজটো মই চল্ভ কৰিলোঁ কি মই কি হ'বলৈ বিচাৰোঁ আমি তোমাক দেখি আহিছোঁ ভাই তুমি ইয়ালৈ আহি আছা তুমি আহি তুমিয়ে গম পাইছা আমিতো গম পালো না বি এছ চি অটায়াৰ ফিফটি ফাইভ এতিয়া গম পালোঁ যি লাইনত সোমাইছোঁ ফিফটি ফাইভলৈকে আমি ডেকাই হৈ আছো এতিয়া আমি ডেকাই ফৰ্টি ওৱানত আমি বা আমি গৌৰৱ এম পি হিচাপে নেক্সট দেখা পাম এম পি হিচাপে দেখা পাম এম পি হিচাপে দেখা পাব নমস্কাৰ পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ইলেকশ্যনৰ বতৰ অলপ পলিটিকেল পডকাষ্ট কিছুমানত আপোনাক আচলতে আমি নতুন এটা অভিজ্ঞতা দিবলৈ চেষ্টা কৰিম কাৰণ সাধাৰণতে নিউজ চেনেল হওক বা ট্ৰেডিশ্যনেল মিডিয়াত আমি যেতিয়া এটা ৰাজনৈতিক সাক্ষাৎকাৰ দেখোঁ অলপ টেষ্টটো অলপ বেলেগ হয় আমি চেষ্টা কৰিছোঁ অলপ বেলেগ কৰিবলৈ মৰ্যাদা মেইনটেইন কৰি পেলাই কাৰণ ৰাজনীতিত বৰ্তমান এই মৰ্যাদাক লৈয়ে বহুত প্ৰশ্ন চলি আছে আমাৰ মাজত আজি যিগৰাকী ব্যক্তি আছে যিজন ব্যক্তিয়ে হয়তো সদনৰ মজিয়াত নিজৰ মাতৰ বল সকলোকে শুনাইছিল লজিকেল ৰিজনিঙত বিশ্বাস কৰে আৰু আইডিঅ'লজি আৰু সংবিধানৰ মাজত বৰ এটা বেছি পাৰ্থক্য নেদেখিলোঁ বৰ্তমান সময়ত চৰ্চা চলি আছে গৌৰৱ গগৈ ডাঙৰীয়াৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ চৰ্চা এইটো চলি আছে যে কলিয়াবৰ সমষ্টি ডিলিমিটেশ্যনৰ পিছত ভাং খাই যোৱাৰ পিছত কাজিৰঙাত আধা গ'ল আধা নগাঁৱলৈ গ'ল আৰু বৰ্তমান সময়ত তেওঁ আমাক জনালে যে তেওঁ নগাঁৱৰ পৰা এইবাৰ ইলেকশ্যন খেলিব কিন্তু প্ৰশ্নটো হ'ল প্ৰদ্যুৎ বৰললৈ এতিয়া কি হ'ব কংগ্ৰেছৰ ভিতৰৰ মাজৰ ক্ৰাইচিছখিনিক কেনেকৈ পজিটিভলি চাব পাৰি তাকে গৌৰৱ গগৈ ডাঙৰীয়াই আমাক আজি এই পডকাষ্টটোত বুজালে তেওঁৰ লগত খুব ৰিলেক্স কনভাৰচেশ্যন এটা আৰামত শুনিব পৰা কনভাৰ্চেশ্যন এটা আৰু খুব নুশুনা কথা তেওঁৰ আনটোল ষ্ট'ৰিজ এই পডকাষ্টৰ খণ্ডটো শেষলৈ চাব ৱেলকাম টু দ্য পডকাষ্ট থেংক ইউ থেংক ইউ ভেৰি মাছ কি খবৰ আপোনাৰ ভাল তোমাৰ কেনেকুৱা লগ পাই ভাল লাগিল না না ভাল মই তোমাৰ বিষয়ে মোৰ এজন মানে ডেকা এজন যুৱক আছিলে যিজনে মোৰ লগত কাম কৰিছিল আৰু তাৰো নামো গৌৰৱ আছিল বা আছে সি তোমাৰ কথা ক'লে আৰু সেইকাৰণে আজি ভাল হ'ল যি এটা আইডিয়া যি সি মোৰ মনত পেলাইছিল আজি সেই আইডিয়াটো বাস্তৱ হ'বলৈ গৈ আছে আপোনাৰ কেনেকুৱা প্ৰিপেৰেশ্যন চলিছে ইলেকশ্যনৰ কাৰণে ইলেকশ্যনৰ কাৰণে মই চোৱা এটা ইলেকশ্যন মোৰ কাৰণে এটা পৰীক্ষা আৰু যিদৰে মানে কি কয় যে পৰীক্ষা আগৰ পৰাই পঢ়ি থাকিলে লাষ্টত গৈ বেছি পঢ়িব নালাগে ময়ো তেনেকুৱা যোৱা মানে দুই আঢ়ৈ বছৰৰ পৰা পঢ়ি আছিলোঁ কিন্তু মাত্ৰ মোৰ ক্ষেত্ৰত কি হ'ল যিদৰে মানে লাষ্ট মিনিট চিলেবাছ চেঞ্জ হৈ গ'ল মোৰ এই লগত একেই হ'ল মই পঢ়ি আছিলোঁ ফিজিক্সৰ কাৰণে এতিয়া হৈ গ'ল মেডিকেল ত' সেইটো এটা মানে লা লাষ্ট মিনিট এডজাষ্ট কৰিবলগীয়া হৈছে কিন্তু মই কৰিলোঁ পাৰ কৰি যাম আৰু দিগদাৰ নহ'ব ফিজিক্সৰ পৰা মেডিকেল ন নিশ্চয় হ'ব আৰু মোক দিগদাৰ কৰিবলৈতো কৰা গৈছে হয় যিয়ে হওক মানে আমি চব মানে সদায় ফ্লেক্সিবল হ'ব লাগে নেবু চবটো আহিবই ছ' ইউ হেভ টু ৰিছপণ্ড এণ্ড বি কুইক চ' এতিয়া মই অলপ কনফিডেণ্ট আৰু আপোনাৰ আগৰ পৰা মানে স্কুলৰ দিন বা কলেজৰ দিনৰ পৰা এনেকুৱা আছিল নে আগৰ পৰা প্ৰিপেয়াৰ কৰে নে দুই মাহ দুদিন আগত পঢ়ি পালে নাই মই আগৰ পৰাই কৰোঁ কিন্তু অলপ মোক আগতে এক্সটাৰ্ণেল প্ৰেছাৰ লাগিছিল মায়ে মোক অলপ খুব মানে লাইনত ৰাখিছিল যে পঢ়িব লাগিব পঢ়িব লাগিব পঢ়িব লাগিব আৰু মই দেখিছিলোঁ যেতিয়ালৈকে মাৰ হেঁচা আছিলে মোৰ পাৰফৰ্মেঞ্চ খুব ভাল আছিলে যেতিয়া অলপ বেছি ডাঙৰ হ'লেও মোক মই মাক ক'লোঁগৈ যে মই অকলে পাৰিম লাহে লাহে মোৰ মানে পাৰফৰ্মেঞ্চটো তললৈ আহি গ'ল মানে মাকৰ যেতিয়া হেঁচা আছিলে টপ ফাইভত আছিলোঁ মাকৰ যেতিয়া হেঁচা গুচি গ'ল আকৌ টপ টেন টপ ইলেভেনলৈ আহি গ'ল কিন্তু মই আটাইতকৈ এটা প্ৰাউড ফিল কৰোঁ মই যেতিয়া ইঞ্জিনিয়াৰিঙত সোমাইছিলোঁ ইঞ্জিনিয়াৰিং টেকনিকেলি মানে আই এম একচুৱেলি মোৰ বেণ্ট অফ মাইণ্ড টু অলপ আৰ্টছ হিষ্ট্ৰি চিভিক্স কিন্তু ইঞ্জিনিয়াৰিং কিবা কাৰণত সোমালোঁ আৰু ইঞ্জিনিয়াৰিঙত মানে আই ৱাজ লাইক মানে ডিপ অ'চনত মানে সাগৰত মানে সাঁতুৰিবলৈ হৈছে আৰু মানে বুজি পোৱা নাই আৰু মোৰ লগত একদম চোকা চোকা ল'ৰা যিখিনি আই আই টিত সোমাব নোৱাৰিলে কিন্তু ইঞ্জিনিয়াৰিং সোমাই গ'ল তাৰ মাজতে যে মই আটাইতকৈ তলত নাছিলোঁ সেই মাজতো মই কিবা কষ্ট কৰি মানে একদম ইঞ্জিনিয়াৰিং এটলিষ্ট মাজলৈকে আছিলোঁ একদম বটম টেন নহয় মাজৰ মিডেল ৰেংকত আছোঁ সেইটো লৈ মই খুব প্ৰাউড ফিল কৰোঁ যে মানে যিসকল নেচুৰেলি টেলেণ্টেড নেচুৰেলি ইহঁতৰ ইঞ্জিনিয়াৰিং বেণ্ট অফ মাইণ্ড আছে তেওঁৰ লগতো মই কম্প্লিট কৰি কিছুমানৰ পিছত থাকিলোঁ কিন্তু বহুতৰ আগতো থাকিলোঁ ইঞ্জিনিয়াৰিং মানে কি প্ৰেছাৰ আছিল নেকি ইঞ্জিনিয়াৰিং প্ৰেছাৰ নাই সেই সময়ত এটা ট্ৰেণ্ড যে ছাইন্স পিছত এম বি ইঞ্জিনিয়াৰিং ইঞ্জিনিয়াৰিং পিছত এম বি এটা এটা ট্ৰেণ্ড আজিও আৰু সেইকাৰণে দেখিছা ইমান যে ইঞ্জিনিয়াৰিং কলেজ আছে আজি ইঞ্জিনিয়াৰিং কলেজৰ কুৱান্টিটি ঢেৰ কিন্তু কোৱালিটি নাই বিকজ সবেই চব ইঞ্জিনিয়াৰিং বিচাৰে এড ইট বিকামছ এ প্ৰফেশ্যন ইঞ্জিনিয়াৰিং সোমাব লাগিব চিটৰ কাৰণে তোমালোকে কিবা এটা কেপিটেশ্যন ফিজ দিয়া আজি বেংল'ৰ গ'লে আজি চব কৈছে এটা ৰেমাই কলেজত সোমাবলৈ আৰ বি কলেজত সোমাবলৈ কিমান পইচা দিবলগীয়া হৈছে গুৱাহাটী নগাঁও ল'ৰাবোৰ মোৰ ওচৰত আহিছে কৈছে আপোনালোকৰ চৰকাৰ আছে কিবা কৰাই দিয়ক কৈছোঁ ইঞ্জিনিয়াৰিং কলেজ ইমান প্ৰেষ্টিজিয়াছ মই কৰ্ণাটকাৰ চবকে জানো তেওঁলোকেও গেৰেণ্টি ক'ব নোৱাৰে মানে ৰেমেশ ৰেমাইয়া কলেজ চবতকৈ ওপৰত মানে কংগ্ৰেছ হওক বিজেপি হওক কৰ্ণাটকা বেংগলৰ ৰেমাইয়া কলেজ কাকো কেয়াৰ নকৰে কংগ্ৰেছ বিজেপি এনিৱে চ' সেই সময়ত এটা ট্ৰেণ্ড আছিলে সেই ট্ৰে ট্ৰেণ্ডত মই মানে ভৰি দি আগবাঢ়ি গৈ আছিলোঁ আৰু তেতিয়া তাৰপিছত ভাবিছিলে পলিটিক্সত আহিব বুলি নে দূৰৰ পৰাই নমস্কাৰ নাই পলিটিক্সটো মই কেতিয়াও মানে মোৰ ইণ্টাৰেষ্ট নাছিলে মই পঢ়ি ভাল পাইছিলোঁ আৰু সেই সময়ত মানে আগত মোৰ আছিলে কি যে মই এটা কনচালটেণ্ট হ'ম মানে কে পি এম জি আনষ্টেণ্ড য়াং বি চি জিত মই তাত কৰিম আৰু কিবা এটা মানে ইন'ভেটিভ কাম কৰিম মই সেই সময়ত মানে বিট এণ্ড স্কুল কলেজ ডেজ মানে বিজনেছ কিতাপবোৰ বহুত পঢ়ি ভাল পাইছিলোঁ কেনেকৈ এজন চি ইঅ' মানে এটা কোম্পানী যাৰ ষ্টক মাৰ্কেট ডাউন গৈ আছিলে কেনেকৈ সেই কোম্পানীটো টাৰ্ণ এৰাউণ্ড কৰিলে চ' এট দ্য টাইম এটা বুক আছিলে উইচ ৱাজ এবাউট আই বি এম আই বি এম কেনেকৈ টাৰ্ণ অ'ন হ'ল এটা বুক আছিলে যে আপেল আপেলৰ কেনেকৈ টাৰ্ণ অ'ন আনিলে চ' এইবোৰ চব কিতাপ পঢ়ি ময়ো ভাল লাগিলে কি এবাৰ ময়ো ক'ৰবাত কোম্পানীৰ চি অ' হ'ম কিবা চাউথ এছিয়া হেড হ'ম বা ইউৰোপ হেড হ'ম আৰু একদম মানে কম্পেনীটো ওপৰলৈ লৈ যাম বিগ বনছ হ'ব এণ্ড বাই ফিফটি ফাইভ ইমান মোৰ ওচৰত ষ্টক মাৰ্ক বা শ্বেয়াৰ্ছ থাকিব পইচা থাকিব আৰামচে ফিফটি ফাইভত মই ৰিটায়াৰ কৰি ক'ৰবাত গল্ফুলি থাকিম সেইটো মানে কলেজত যদি মোক কোনোবাই সোধে মোৰ সপোন কি আছিলে ডেট ৱাজ মাই সপোন বি এছ চি অ'ন ৰিটায়াৰ বাই ফিফটি ফাইভ তাৰপিছত এতিয়া গম পালোঁ যি লাইনত সোমাইছোঁ ফিফটি ফাইভলৈকে আমি ডেকাই হৈ আছোঁ মেচিঅ'ৰ হ'ব লাগিছিল এতিয়া আমি ডেকাই ফৰ্টি ওৱানত আমি বা আমি গৌৰৱ য়াংছ মানে ইন এনাডাৰ ফিল্ড স্পৰ্টছ কৰোতে মোৰ মনত পৰিলে টুইটাৰত আপোনাৰ হিমন্ত বিশ্ব শৰ্মাৰ যোনটো তৰ্কাতৰ্কি লাগিছিল হয় হয় মানে পলিটিকেল চাইড ডেফিনেটলি সৰুৰ পৰা আপুনিটো তেওঁক পাইছিলে তাৰপিছত এতিয়া প্ৰফেচনেলি যেতিয়া আপুনি এনেকুৱা এটা পাব্লিক প্লেটফৰ্মত তৰ্কাতৰ্কি কৰিব লাগে এপ্ৰ'চটো কেনেকুৱা লাগে মানে কেনেকুৱা ফিল লাগে এজ লং এজ মই মানে মই এটা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিছোঁ এটা ডিগনিটি মেইনটেইন কৰিছোঁ মই একদম মানে এগ্ৰেছিভ হওঁ কিন্তু মই এটা ডিগনিফাইড মানে এটা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰোঁ মহাভাৰতত অৰ্জুনতো নিজৰ পৰিয়ালৰ ওপৰতে আক্ৰমণ কৰিছিলেতো আৰু যুদ্ধত সি কৃষ্ণক কি সুধিছিল যে মই ভীষ্মা পিতা মা দ্ৰোণাচাৰ্য এওঁ মোৰ গুৰু এওঁ মোৰ পিতৃ তুল্য মই কেনেকৈ তেওঁলোকৰ ওপৰত আক্ৰমণ কৰোঁ সেইটো তেওঁ ব্যক্তিগত আৱেগ তথাপিও কৃষ্ণাই কৈছিলে যে এইটোৱে তোমাৰ কৰ্ম কৰ্ম তোমাৰ ধৰ্ম এইটো তুমি কৰা নহ'লে তুমি নিজৰ লৈ তুমি বিশ্বাসঘতা কৰিছা আৰু নিজৰ ধৰ্মটো তুমি পালন কৰা নাই তো সেইটোৱে মই ভাবোঁ যে মোৰ ধৰ্ম যে এজন বিৰোধী দল হিচাপে মোৰ নিজৰ যে ৰাজনৈতিক দলৰ প্ৰতিনিধি হিচাপে মোৰ দলৰ আদৰ্শ প্ৰচাৰ কৰা প্ৰকাশ কৰা ৰাইজৰ মাজত লৈ যোৱাটো একদম মোৰ কৰ্তব্য আৰু যদি সন্মুখত এটা এজন ৰাজনৈতিক বিৰোধী আছে তৰ্ক বিতৰ্ক আছে একদম মানে হাণ্ড্ৰেড পাৰ্চেণ্ট মানে এচেটিভলি ব'ল্ডলি স্পষ্টৰ বাবে নিজৰ কথাবোৰ কোৱা কিন্তু এটা ডিচেঞ্চি এণ্ড ডেকাৰমটো মেইনটেইন কৰা সেইটো মোৰ কাৰণে খুব ইম্পৰ্টেণ্ট মই নিজৰ পিতৃক দেখি আহিছোঁ তেওঁ সঁচাকৈ মানে চবকে মানে এগ্ৰেচিভলি এটেক কৰিব তেওঁ যে ক'ব নোৱাৰে তেওঁ খুব মাইল মেনাৰ হাঁহি থাকে কিন্তু কোনেও ক'ব নোৱাৰে যে প্ৰয়াত তৰুণ গগৈদেৱ ব'ল্ড বা এগ্ৰেছিভ নাছিল তেওঁ আছিলে ব'ল্ড আছিলে এগ্ৰেছিভ আছিল কিন্তু যি ৰাজনীতিত এটা ৰাজনীতিৰ ক্ষেত্ৰতো যি এটা ডিচেঞ্চি ডেক'ৰাম মেইনটেইন কৰিব লাগে সেইটো তেওঁ মেইনটেইন কৰিছিল আৰু সেইটোৱে মই নিজৰ জীৱনত ব্যৱ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছোঁ আপুনি ফিল কৰেনে আজিৰ সময়ত ৰাজনীতিত এই ডিচেঞ্চিটো মেইনটেইন কৰা হয় আজিৰ দিনত ৰাজনীতি অলপ মানে চাউথ ইণ্ডিয়া পুষ্পা চিনেমা টাইপ হৈ গৈছে মানে চব মানে আজি দেখা নাই স্পেচিয়েল ইফেক্টছ কোনোবাই ডিপ চি ডাইভিং কৰি আছে হা অলপ বেছি স্পেচিয়েল ইফেক্টছ বহুত চহী হৈ গৈছে আগতে ইমান শ্বই নাছিলে কেমেৰা চেণ্ট্ৰিক নাছিলে হ'ব পাৰে আজি সামাজিক ছ'চিয়েল মিডিয়াৰ যুগ আজিৰ তাৰিখত আমি প্ৰত্যেক জীৱনৰ প্ৰত্যেক মানে সময়টো আমি যি আমাৰ প্ৰাইভেট লাইফ সেইটো পাব্লিক লাইফ হৈ গৈছোঁ তো হ'ব পাৰে আজি সেইটো ধৰণৰ পলিটিক্স বাট আজিৰ দিনত ৰাজনীতি বহুত মানে মানে বহুত এগ্ৰেছিভ বহুত শ্বৈ ছিংগাম ষ্টাইল মানে একদম এনেকুৱা সম পৰিৱেশত ষ্টীল এটা ডিচিপ্লিন ডেক'ৰাম মেইনটেইন কৰি এগ্ৰেচিভ হোৱাটো মানে এটা মোৰ কাৰণে কেতিয়াবা কষ্ট হয় নহ'লে বহুত কষ্ট মানে জোৰ দি নিজৰ কথাবোৰ নিয়ন্ত্ৰণ কৰিবলগীয়া হৈছে মানে নহ'লে আমিও লুষ্ট কৰিব পাৰোঁ লুষ্ট কৰিবলৈ আমি সকলো অধিকাৰ আছে সকলো ইচ্ছাও কৰে কিন্তু আমি লুষ্ট কৰিবলৈ নিবিচাৰোঁ কিছুমান সময়ত এনেকুৱা হয় যে পাৰ্চনেল কমেণ্টছ দিলে বিৰাট গাতলাইনক খং উঠে কৈ দিব মন যায় কিমান সহ্য কৰি থ'ব ন নিশ্চয় কিন্তু আমি যিসকল ৰাজনৈতিবিদ আমি সেইটোও গম পাওঁ যে চি পাৰ্চনেল কমেণ্ট ইজ নেভাৰ ইয়ৰ ফাৰ্ষ্ট লাইন অফ এটাক তুমি আগতে যুক্তিৰ ওপৰত বা লজিক ওপৰত তুমি কাউণ্টাৰ কৰিবলৈ বিচাৰা বা আৰ্গিউ কৰিবলৈ বিচাৰা যেতিয়া কোনো উপায় নোপোৱা বিকল্প নাই যেতিয়া তুমি ট্ৰেপ হৈ গ'লা তুমি নিজকে ডিফেণ্ড কৰিব পৰা নাই তেতিয়াহে তুমি বিল' দ্য বেল্ট ৰিমাৰ্ক মাৰা ত' সেইটো মই যদিও মোৰ গাত লাগিছে কিন্তু মই গম পাইছোঁ যে তেওঁ মোৰ সন্মুখত যিজন আছে তেওঁ এটা ট্ৰেপত ফচি গ'ল য'ৰ পৰা তেওঁ ওলাব পৰা নাই সেইকাৰণে একো উপায় নাপায় এটা বিল' দ্য বেল পাৰ্চনেল ৰিমাৰ্ক মাৰিছে যি ৰাই যি লৈ ৰাইজে মোক নহয় তেওঁক বেয়া পাব সেইটো আপুনি বিশ্বাস কৰেনে সেইটো মই বিশ্বাস কৰোঁ সেইটো মানে দুৰ্বলতা এটা প্ৰমাণ যে তুমি শেষত গৈ বাউন্সাৰ এটাই পেলাব পাৰা অভৰত তুমি উপায় নাপায় চব বল যে ছিক্সত গৈ আছে সেইকাৰণে তুমি দুটা তিনিটা বাউন্সাৰ পেলাবলৈ হ'ল বাধ্য হ'ল মানে ত' সেইটো এটা মানে মৰেল বিকট্ৰি এণ্ড যিসকল ডিবেটিং আছে ডিবেটিং বিক্ৰি কৰিব পাৰা পেচেঞ্চ কিমান পেচেঞ্চ ধৰিবলৈ টান কেতিয়াবা মই ভাবোঁ বহুত পেচেঞ্চ আছে মোৰ কেতিয়াবা ভাবোঁ নাই মোৰ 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 ভাবি মোৰ ছুগাৰ লেভেল ওপৰত নেকি চুগাৰ কমিলে মোৰ পেচেঞ্চ কমি যায় হা বা মই যদি মই বহুত দেৰিৰ পৰা যদি বহুত সময় যদি একো খোৱা নাই হেংগ্ৰী যে কয় তেতিয়া মই মানে পটককৈ মই ৰিয়েক্ট কৰোঁ কেতিয়াবা বিকজ মই নিজে দেখিছোঁ কেতিয়াবা কেতিয়াবা কি হয় কোনোবাই কিবা এটা ক'লে আৰু সৰু কথা একদম মানে টানকৈ ধৰোঁ তাৰপিছত মই ভাবোঁ ভাই ইমানটো টানকৈ ক'ব নালাগিছিল কি নহ'ল মই চাওঁ চেক কৰোঁ মই পানী লাগে নেকি মই ক'লে এই পানী দিওঁ পানী খাওঁ অঁ অলপ পানী লাগিছিল বা কিবা এটা মই খোৱা নাই নেকি মানে কিবা এটা খাই লওঁ হা নমকিন বা কিবা এটা অঁ একচুৱেলি সেইটো আছিলে মই কেতিয়াবা নিজকে ধৰোঁ এই ইমান টানকৈ কিয় ওলাই গ'ল ঘপকে বিকজ সাধাৰণতে তুমি কোৱা দৰে আই এম ভেৰি ৰিলেক্সড মানে বাট হ'ব পাৰে মেডাম কি কয় চুগাৰ ডেফিচিয়েণ্ট ৱাটাৰ ডেফিচিয়েণ্ট মোৰ হৈ যায় আপুনি এতিয়া মই আপোনাক এজ এ অসমৰ লিডাৰ মই আপোনাক জেনেৰেলাইজ কৰিব খোজা নাই মই বিচাৰিছোঁ মানে আমি এটা নে নেশ্যনেল প্লেটফৰ্ম হিচাপত চাওঁ ৰিচেণ্টলি দেখা গ'ল পাৰ্লিয়ামেণ্টতো আপোনাৰ খুব ভিজিবিলিটিটো খুব ধুনীয়াকৈ ওলাইছিল কিন্তু সেই ভিজিবিলিটিটোক ছ'চিয়েল মিডিয়াত হওক বা নেশ্যনেল মিডিয়াত হওক ইমান ভিজিবলি দেখা পোৱা নাযায় যিমান হয়তো স সহজতে আমি হিমন্ত বিশ্ব শৰ্মাক দেখা পালোঁ কম্পেৰিজনত মই কওঁ জাষ্ট দুদিনমান আগত ইনষ্টেঞ্চটো হৈ গ'ল যে অসমৰ বিধানসভাৰ ভিতৰত হিন্দীত কথা কৈ পেলাই তেওঁ কথা এষাৰ ক'লে যোনটো প্ৰত্যেকটো নেশ্যনেল মিডিয়াত চলে তেতিয়া অসমৰ বিধানসভাত কিয় হিন্দী কৈছে মই নাজানো বাট দেন সেই নেশ্যনেল মিডিয়াৰ এটেণ্ডেঞ্চটো বা মানে এটেনশ্যনটো বা তাতে ভিজিবিলিটিটো আপুনি কি ভাবে ইমানখিনি যুক্তি দিয়াৰ পিছত ইমান লজিক দিয়াৰ পিছতো কিয় কমি আছে মই নাজানো মই বেছি এটেনশ্যন বিচৰা নাই মানে এটেনশ্যন ফৰ দ্য চেক অফ এটেনশ্যন মানে খালী ক'বই লাগে যে হিন্দী সেইকাৰণে যে মই হিন্দী ক'ব লাগে মই বিচৰা নাই মই বিচাৰোঁ যে মোৰ কাম মোৰ ছিগনেচাৰ হ'ব লাগে মোৰ কাম কামৰ যোগেদি মানুহে মোক চিনি পাব লাগে চ' মই কিবা এটা খুব পয়েট্ৰিক ক'লোঁ কিন্তু ছাবচটেঞ্চ নাই বা একদম মানে খংগত ক'লোঁ ড্ৰেমেটিক থিয়েট্ৰিকেল নাটক মানে হিচাপে নাটকীয় কিবা ক'লোঁ কিন্তু ছাবচেঞ্চটো নাই যুক্তিটো নাই গোটেই মানে মানুহ ধৰিব পাৰিছে যে এইটো অলপ নাটক থিয়েটাৰ কৰি আছে আৰু তো মই তেনেকুৱা নিবিচাৰোঁ মানুহ মোৰ কথাখিনি গ্ৰহণযোগ্য হওক ক্ৰেডিবিলিটি হওক বিকজ মই সদনত কৈ আছোঁ বিধানসভা হওক বা সদন হওক আমি এটা খুব এটা এনেকুৱা এটা ঠাইত আমি কথাবোৰ কৈ আছোঁ য'ত আমাৰ আগত বহু ডাঙৰ ডাঙৰ লিডাৰ্ছ যিকোনো ৰাজনৈতিক দলৰ আহিছে তাত প্ৰধানমন্ত্ৰী প্ৰাক্তন মন্ত্ৰী বিভিন্ন দলৰ নেতাসকল আহিছে সেই সদনত বহিছে সেই সদনত আমি সকলোৱে সমান তেওঁলোকৰ চকী মোৰ চকী সমান ত' তেওঁলোকৰ প্ৰতি এই সদনৰ ইতিহাসৰ প্ৰতি মোৰ এটা সন্মান যাচি নিজৰ মানে হাণ্ড্ৰেড পাৰ্চেণ্ট মেণ্টেলি ফিজিকেলি মোক ইণ্টেলেকচুৱেলি লজিকেলি দিবই লাগিব তো সেইটো মোৰ এটা চেষ্টা থাকে মই যিমান একচেপ্টেঞ্চ ৰাইজৰ মাজত পাইছোঁ মোৰ কাৰণে ইনাফ মই কেতিয়াও ভবা নাছিলোঁ তোমাৰ আগতে কোৱাৰ দৰে যে মই এনেকুৱা পৰ্যায়ত পাম যে মই মণিপুৰত মই ন' কনফিডেঞ্চ ম'চন অন বিহাফ অ গ্ৰেটাৰ এলায়েঞ্চ মই ক'বলৈ এটা সক্ষম পাম ৰাম মন্দিৰৰ ওপৰত মই নিজৰ দলৰ স্থিতি প্ৰকাশ কৰিব লাগিব ময়ে ভবা নাছিলোঁ মই ভগৱানে যি আমাক সুবিধা দিছে যি অপৰচুনিটি দিছে সেই অপৰচুনিটি ল'বলৈ আৰু নিজৰ বেষ্ট পাৰফৰ্মেন্স দিয়াটো মই বিশ্বাস কৰোঁ আৰু যদি কিবা বেয়া সময়ো আহে ক্ৰাইচিছো আহে সেই ক্ৰাইচিছটো আমি অপৰচুনিটি লৈ কেনেকৈ কনভাৰ্ট ক'ব পাৰোঁ সেয়া লৈ মই চিন্তা কৰোঁ আৰু আৰু প্ৰত্যেক ক্ষেত্ৰত যেতিয়া এনেকুৱা কিছুমান মানে মানে মোৰ মনত আছে মণিপুৰত যেতিয়া ডিবেট আৰম্ভ হৈছিলে তেতিয়া যেতিয়া সোমাইছিলোঁ চবেই সেই সময়ত ভাবিছিলে যে ৰাহুল গান্ধী ডাঙৰীয়াই ক'ব মণিপুৰৰ ডিবেট তেওঁ লিড কৰিব সেইকাৰণে ৰাহুল গান্ধী ডাঙৰীয়াক শুনিবলৈ আমাৰো দলৰ গোটেই মোৰ মানুহ আছিলে আৰু বি আমাৰ বিজেপি দলৰ গোটেইবোৰ মানুহে একদম মানে পেক্ড আছিলে পাৰ্লামেণ্ট আৰু আৰু লাষ্ট মিনিটত আমি তেওঁলোকে ছাৰপ্ৰাইজ দিলোঁ কি নহয় ৰাহুল গান্ধী ডাঙৰীয়া নহয় আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা এজন প্ৰতিনিধি যিজনে নিজে মণিপুৰ গৈ আহিছে চাই আহিছে আমি তেওঁক উত্তৰ পূৰ্বাঞ্চল হৈ প্ৰথম তেওঁ আমি কথাবোৰ ক'বলৈ প্ৰকাশ কৰিম তো এনেকুৱা এটা অডিয়েঞ্চ মানে ইট ৱাজ লাইক কল'চিয়াম কল'চিয়াম ফুল অফ মানে চবে চালি জাঁপ সেইফালৰ পৰা জাঁপ মাৰিবলৈ সেইফালৰ পৰা ভাই তুমি আমাৰ ফ্লেগ বেৰা ভালকৈ পাৰফৰ্মেঞ্চ কৰিব লাগিব এনেকুৱা এটা স্পেক্টিকেলত প্ৰথমেটো মোৰে অলপ শিক আপ চ'ল যেনেকৈ মই বাহিৰত আছিলোঁ মই ভবা নাছিলোঁ যে ইমান পেক্ট হৈ থাকিব আমাৰ অভ্যাস নাইতো সোমালোঁ দেখিলোঁ অঁ মানে অলপ বেয়া বেয়া শব্দবোৰ মনত আহিলে হা তাৰপিছত লাহে লাহে আৰু মানে বেছি টাইমটো নাই ওলাই কিন্তু ইটছ গয়িং ফাষ্ট আৰু মই প্ৰথম চিৰিপৰা তলৰ চিৰিলৈ আহিছোঁ আৰু মানে কৈছে কি কৰোঁ কি কৰোঁ মানে নাৰ্ভাছনেছটো কেনেকৈ যদি মই বেছি এংকেছ এতিয়া গোটেই মোৰ ফ্ল'টো যাবগৈ আৰু চ' এ চেট অ'কে ফাইন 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 মানে থিংক এবাউট মানে মানে ভগৱানৰ নাম লোৱা দেউতাৰ নাম লোৱা চব ভালে ভালে হৈ যাব এণ্ড সেইটোৱে হ'ল মানে চ' এণ্ড দেন আফটাৰ দেট মণিপুৰ স্পীচ আই ফিল লাইক মেনী পিপল হেভ কাম মই মণিপুৰলৈ গৈছোঁ বেলেগ লগ ঠাইলৈ গৈছোঁ বহুতে মানে মোক শুভেচ্ছা জ্ঞাপন কৰিছে আনকৈ আটাইতকৈ বেছি মই ভাল পাওঁ আজি এবাৰ ৰাম মন্দিৰৰ ওপৰত মই ক'লোঁ বিজেপি মানুহবোৰ মোৰ ওচৰত আহি কৈছে যে আপুনি যিখিনি কথা মন্দিৰৰ বিষয়ে ভগৱান ৰামৰ বিষয়ে যিখিনি কথা ক'লে আমিও ভাল পাইছোঁ আমি স্বাগতম জনাইছোঁ চ' ডেটছ ফাইন ৱেন ৰাইভলছ আৰ কামিং এণ্ড চেয়িং মোৰ প্ৰফেচনেল ৰাইভলছ আহি মোক কৈছে যে আমি আপোনাৰ কথাবোৰ ভাল পাইছোঁ মানে ডেটছ ইন ফৰ মি আৰু মানে আই আম নট কমপ্লেইনিং এবাউট কোনোবা এজন মুখ্যমন্ত্ৰী কিমান বেছি কলমিনচ পাইছে বা কিমান হেডলাইন পাইছে মই কিমান পাইছোঁ আই এম নট ইন দেট গেম বাট দেন এই গোটেইখিনি যিমানখিনি এফাৰ্টছ আপুনি দিছে বা হয়তো যোনখিনি ছেটিছফেকশ্যন আপুনি পালে হয়তো লজিকেল ৰিজনিংখিনি দিয়াৰ পিছত আপুনি ভাবেনে ইভেঞ্চুৱেলি ভোটিং টাৰ্ণআ আউটছত যেতিয়া ৰিজাল্টটো তেনেকুৱা নহয় কাৰণ মই দেখা পাইছোঁ ৰাজস্থানতে হওক বা আমি যদি ছত্তিশগড়তে কথা পাতোঁ মেনিফেষ্ট' তাতেও খুব ধুনীয়া আছিল লজিক তাতেও আছিল বাট দেন যোনটো এক্সপেক্টেশ্যন ভোটাৰ্ছৰ পৰা থাকে সেইখিনি যেতিয়া দেখা নাপায় ইভেঞ্চুৱেলি যি পাৰ্টীয়ে এইখিনি হয়তো আপুনি কোৱা ধৰে নিউজ লেটাৰত বেছি স্পেচ পাইছিল তেওঁলোকেই ইলেকশ্যনটো জিকি যায় এণ্ড ইলেকশ্যন হাৰাৰ পিছত যিমান লজিকেল ৰিজনিং দিলেও নাফ নহয় আপুনি ভাবেনে এট দি এণ্ড অফ দ্য ডে' গৈ লজিক মানুহে ভাল নোপোৱা হৈ যায় চাওক মানুহৰ কেৰেক্টাৰিষ্টিক চেইঞ্জ হৈছে ন' ডাউট আজিৰ তাৰিখত আমাৰ পৰিৱেশটো বেলেগ আজি ছ'চিয়েল মিডিয়াৰ যুগ আজি যুৱকখিনি ইনষ্টেণ্ট কিবা এটা বিচাৰে আজি আমাৰ আৰ্থিক অৱস্থা বেয়া সেইকাৰণে হিতাধিকাৰী হিচাপে যদিও কিবা এটা পাইছোঁ আমি হাতত কিবা এটা টেঞ্জেবল হাতত দুহেজাৰ এক হেজাৰ কিবা এটা পাঁচ হাজাৰ আমি পাইছোঁ সেইটো মানুহক বেছি প্ৰভাৱ পেলাই বিকজ মানুহ ইকনমিকেলি আৰ মাছ মোৰ ডেছপ্ৰেড তো মই এজন বিৰোধী হিচাপে এতিয়া কান্দি থাকিলেতো লাভ নাই এই তোমালোকে এইটো কৰিছা সিটো কৰিছা সিটো কৰিছা হোৱাটছ দ্য পইণ্ট আই ডণ্ট বিলিভ ইন ৱাইনিং এই কান্দিলেই মোৰ কিবা চেঞ্জ হ'ব নেকি কান্দি যি এটা ৰ আমাৰ ৰণ আছে ৰণটো একেই থাকিব বেটল ফিল্ডটো একেই থাকিব তেওঁলোক চৰকাৰ হিচাপে কেন্দ্ৰীয় চৰকাৰ থকা কাৰণে তেওঁলোকৰ ওচৰত অস্ত্ৰ বেছি থাকিবই এতিয়া মোক খালি ইজ ফাউল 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 ক'লে নহ'ব ফাউল হ'লে মোৰ ওপৰত মই গ'লে খাই থাকিম মই কেনেকৈ এইটো প্লেগ্ৰাউণ্ডত মই কেনেকৈ বলখিনি পাছ কৰি লৈ যাব পাৰোঁ স্ক'ৰ কৰিব পাৰোঁ সেইটো মোৰ কাৰণে চিন্তা কৰিব লাগিব আৰু এই ক্ষেত্ৰত মই ভাবোঁ ৱৰ্টৰ ৱৰ্টাৰ্ছৰ ওচৰত গৈ নাগৰিকসকলৰ ওচৰত গৈ মানুহৰ ওচৰত গৈ সময়টো দিব লাগিব আজি আৰু আমাক অলপ ট্ৰেডিশ্যনেল পলিটিক্স পৰম্পৰাগত ৰাজনীতিৰ পৰা ওলাই আহিব লাগিব আৰু নতুন আমাক দলৰ সংগঠনৰ ভিতৰতো চবকে সন্মান স্পেচ দিব লাগিব দলৰ বাহিৰতো আমি কিছুমান নতুন টেলেণ্ট বা নতুন আমাৰ পাৰ্টনাৰশ্বিপ কলাব কলাবৰেশ্যন আমাক কৰিবলগীয়া আছে আৰু মই ভাবিছোঁ সেইটোৱে হ'ল আমাৰ এই তিনিটা ৰাজ্যৰ পৰা যদি এটা শিক্ষা মই শিকিছোঁ বা বুজিছোঁ সেয়া হ'ল সময় মানে লাষ্ট ছয় মাহত বা লাষ্ট এক বছৰৰ ভিতৰত তুমি আগৰ চাৰি বছৰৰ যদি কিবা ভুল কৰিছা মই কোনো বিশেষ ৰাজ্যৰ নাম লোৱা নাই কিন্তু যদি অহা চাৰি বছৰ তুমি পৰীক্ষাৰ কাৰণে পঢ়া নাই তো লাষ্ট এক বছৰ ছমাহ পঢ়িলে নহ'ব তো সেইকাৰণে যি ধৰণে সি স্কুলত সদায় পঢ়ি থাকিলে শেষত গৈ তোমাৰ এণ্ড অফ দ্য ইয়াৰ পৰীক্ষা ভাল হ'ব একেৰাহে চৰকাৰে পাঁচ বছৰে যদি ভাল কাম কৰি থাকে তো লাষ্টত গৈ বেছি পঢ়িবলগীয়া নাই যদি চাৰি বছৰ তুমি ৰাইজৰ ওচৰত যোৱা নাই লাষ্টত গৈ যিমানে তোমালোকে চেষ্টা কৰা ৰাইজৰ পৰা যিমান পাব লাগে তোমালোকে নাপাবা তাৰমানে আপুনি নগাঁও চিটটোৰ কাৰণে বহুত আগৰ পৰা প্ৰিপেয়াৰ কৰি আছিল কেনেকৈ প্ৰিপেয়াৰ কৰিছিলেবাছে চেঞ্জ হৈ গ'ল মইতো কৈছোঁ মইতো কলিয়াবৰ লোকসভাৰ কাৰণে ৰৈ আছিলোঁ মোৰ কলিয়াবৰ লোকসভাত সৰু পথাৰ গোলাঘাট ঢিং খুমটাই বোকাঘাট গোলাঘাট চামগুৰি বটদ্ৰবা ৰূপহী আছে মইতো দহটা সমষ্টিতে এৰাউণ্ড মানে আপ ডাউন আপ ডাউন দুই বছৰৰ পৰা মই ৰেডি হৈ আছিলোঁ মই সদায় বিচাৰোঁ যে বেষ্ট এফাৰ্ট দিব লাগে আৰু মই সদাকৈ অলপ মানে এটা মাইণ্ডচেট থাকে গ্লাছ হাফ ফুল বা গ্লাছ হাফ এম টি অপ্টিমেজেণ্ট অঁ মানে মানে আমি বহুত ভাল বা ভাল চলি আছে বা বেয়া চলি আছে এইটো মাইণ্ডচেট এটা থাকে মই এনে পজিটিভ কিন্তু নিজৰ কামত মই সদায় অলপ নিগেটিভ হৈ থাকোঁ মই নিজৰ ওপৰতে অলপ প্ৰেছাৰ দিওঁ নাই হোৱা নাই ভাল হোৱা নাই এই দেখিছা মাক কৈছে যে বেছি সময়ত দিল্লীত আছা ইমান পাৰ্লামেণ্টত বক্তৃতা দি কি লাভ হ'ব গাঁৱৰ মানুহে তোমাক বিচাৰিছে হিন্দীত তাত কৈছা তাত কি হ'ব তোমাৰ ইয়াত মানুহে তোমাক বিচাৰিছে তুমি দিছে নাই দিয়া তো মই অলপ নিজৰ ওপৰত এক্সট্ৰা প্ৰেছাৰ দি চ' ডেট মোৰ পাৰফৰ্মেঞ্চটো ভাল হৈ থাকে মই কম্প্লেচেণ্ড নহওঁ মই নিজৰ কৰ্মীখিনি আৰু নিজৰ সমৰ্থকসকলক যে মই সন্মান দিওঁ তো সেইকাৰণে মই আগৰ পৰাই চেষ্টা কৰি থাকোঁ এণ্ড এতিয়া ছিলেবাছ চেঞ্জ হ'ল এতিয়া দেন আগেইন উইল হেভ টু চি তাৰ এটা দা ছিলেবাছ যে চেঞ্জ কৰিলে ইলেকশ্যন ডিলিমিটেশ্যন যে কৰিলে সেইটো এটা পলিটিকেল ষ্ট্ৰেটেজি এটা ইলেক্টৰল ষ্ট্ৰেটেজি এইটো তেওঁলোকে কৰিলে তাৰ বিপৰীত জাৰ চেদ কান্দি লাভ নাই বা খালী বিৰোধ কৰি লাভ নাই আনফেয়াৰ ফাউল ক'লে লাভ নাই আমি আৰু ইয়াৰ কাউণ্টাৰ ষ্ট্ৰেটেজি বনাই আছোঁ তাৰ মানুহে তাৰ ফলটো দেখা পাব তাৰে আগত বহুত মা ধৰি তাতে স্পেকুলেশ্যন যেনেকুৱা হৈ আছিল প্ৰদ্যুৎ বৰদলৈ নিজে কৈ আছিল আমাৰ পডকাষ্টতে তেওঁ কেইটামান মা পূৰ্বে আহিছিল তেওঁ তাতে কৈছিল যে চব বস্তুত মই চেক্ৰিফাইচ হ'ব নোখোজোঁ বা তেওঁক আমি সুধিছিলোঁ যে যদি আপোনাক তাৰ পৰা কণ্টেষ্ট নকৰা গৌৰৱ গগৈ যদি তাৰ পৰা কণ্টেষ্ট কৰে সেই ডাইনেমিক্সটো চেইঞ্জ হৈ যায় লগতে তেওঁ এজন পাৰ্টীৰ ছিনিয়ৰ লিডাৰ লগতে অসমত যোনটো কংগ্ৰেছ পাৰ্টীৰ কাৰেণ্ট ছিটুৱেশ্যন যে ইনষ্টেবিলিটি দেখা গৈ আছে প্ৰত্যেকদিনাই এজন নহয় এজন কংগ্ৰেছ লিডাৰে বিজেপিৰ ফালে যাবলৈ ইচ্ছা কৈ আছে এনেকুৱা সময়ত চৈধ্যখন চিটৰ ভিতৰত নগাঁওখন এখন ছিকিঅৰ ছিট হয় কিন্তু আপুনি ভাবেনে নগাঁৱৰ নিচিনা জেগাত য'ত তাতে মেজৰিটি অফক'ৰ্ছ মুছলিমছ হয় তেওঁলোকে মুছলিম লিডাৰ এজন ডিজাৰ্ভ কৰে যদি আমি পিপল ৰিপ্ৰেজেণ্টেশ্যনটো চাওঁ ধুবুৰীত যিধৰণে মুছলিম লিডাৰ বেছি তাতে মুছলিম আছে কোকৰাঝাৰত যদি বড়ো বেছি তাতে বড়ো লিডাৰ আছে ঠিক তেনেধৰণে যদি নগাঁৱত মুছলিমৰ পপুলেশ্যন বেছি তাতে মুছলিম লিডাৰ এজনে ৰিপ্ৰেজেণ্ট কৰা ডিজাৰ্ভ নকৰে নে ৰাইজক সুধিব লাগিব আপুনি মুছলিম কওক হিন্দু কওক টিৱা কওক জেনেৰেল কওক যিয়ে কওক মই কৈছোঁ ৰাইজক সোধা তেওঁলোকে প্ৰতিনিধি হিচাপে কাক বিচাৰে মই আৰু এটা সমষ্টিৰ কথা কোৱা নাই মই জেনেৰেলা জেনেৰেল আমি কৈছোঁ যে আমি সাধাৰণ মানুহৰ ওচৰত গৈ সুধিব লাগে যে আপোনালোকে আমাৰ দলৰ ভিতৰত এইখিনি মানুহ আছে আপোনালোকে কাক বিচাৰে আৰু সেইটো প্ৰচেছ আমি এতিয়া লাহে লাহে আমি কৰিবলৈলগীয়া হৈছোঁ আগতে না না আমি দলৰ ভিতৰত কৈছোঁ আগতে কি হৈছিলে কোনজন কোন দলৰ নেতাৰ লগত ভাল কোনজন ক'ত কেন্দ্ৰীয় দিল্লীৰ মানুহৰ লগত ভাল সম্পৰ্ক তাৰ মতে হৈ যায় এতিয়া আমি কিছু দুই বছৰৰ পৰা অলপ আমি আমি অলপ ছাৰ্ভে পলিং কৰি ছদেট আমি ট্ৰেপত নফচোঁ কোনোবা মানুহৰ পাৰ্চনেল লাইক্ছ ডিছলাইক্স হ'ব পাৰে কিন্তু কাৰোবাৰ ব্যক্তিগত লাইক ডিছলাইক কাৰণে আমি এজন পাৰ্টীৰ ছিম্বলটো এজন ব্যক্তিক দিম সেইটো ইলজিকেল কথা প্ৰেক্টিকেলো নহয় ত' সেইকাৰণে আজিকালি আমিও ছাৰ্ভে পলিং এজেঞ্চিৰ ওপৰত নিৰ্ভৰ কৰি মানুহে নিৰপেক্ষ মানুহে কাক বিচাৰে সেইখিনি আমি ল'বলৈ বিচাৰিছোঁ আৰু সেইটো আমাৰ অসমৰ চৈধ্যটা চিটৰ ভিতৰত হ'ব আৰু এইটো যে সিদ্ধান্ত এইটো সিদ্ধান্ত দিছপুৰত নহয় এই দলৰ সিদ্ধান্ত দিল্লীত হ'ব আৰু দিল্লীৰ কাৰণে মই কোন বা বেলেগ দল কোন নেতা তেওঁলোকৰ কাৰণে হ'ল যে কংগ্ৰেছৰ পৰা বৰ্তমান ইয়াত তিনিগৰাকী সাংসদ আছে আমি তিনিগৰাকী চিটৰ য'ত আমাৰ কংগ্ৰেছ আছে তিনিটা চিটৰ পৰা আমি নটা চিট লৈ কেনেকৈ যাব পাৰোঁ এইটোৱে তেওঁলোকৰ ষ্ট্ৰেটেজি ডেৰ নট গিন টু মেক এ ডিচিছন কি আমাৰ এওঁ আছে বা তেওঁ আছে তাৰ ওপৰত নিৰ্ভৰ নকৰে তেওঁলোকৰ ষ্ট্ৰেইট অংকৰ আমাকতো মেজিক নম্বৰ ক্ৰছ কৰিব লাগিব চ' তেওঁলোকৰ হ'ল কি আমি মেক্সিমাম মেক্সিমাম ছিটছ অসমৰ পৰা কেনেকৈ আনিব পাৰোঁ ভ'টাৰজে কাক বিচাৰে পাৰ্টীয়ে কাক বিচাৰে আমাৰ পলিটিকেল যিখিনি এক্সপিৰিয়েঞ্চ মানুহ আছে দায়িত্ব থকা মানুহখিনি আছে তেওঁলোকৰ পৰামৰ্শ কি সামূহিক এটা মানে গোটেই ডাটা ৰিপৰ্ট এনালিচিছ কেন্দ্ৰীয় নেতৃত্বৰ ওচৰত থাকিব আৰু মাত্ৰ আমাৰ দলৰ কথা নহয় প্ৰত্যেক দলে এনেকৈ আজিৰ তাৰিখত এনেকৈ কাম কৰে এণ্ড দেন দে উল ডিচাইড আপুনি কংগ্ৰেছ ৱৰ্কিং কমিটীৰৰ পাৰ্ট হয় আপোনাৰ নিজৰ এটা নেশ্যনেল লেভেলত গ্ৰীপ আছে সেইখিনি সময়ত এক বহুতক সুধিলে কয় যে হাই কামাণ্ডে ডিচাইড কৰিব একচুৱেলি হাইকমাণ্ডৰ পৰা এইখিনি অপিনিয়ন আহে ন বহুত আজিকালি ন বিকজ মই কৈছোঁ আজিকালি ডেটাৰ ওপৰত বহুত নিৰ্ভৰ কৰা গৈছে এণ্ড দেয়াৰ দিজ এজেঞ্চিজ আজিকালি যিসকলে বিভিন্ন পলিটিকেল পাৰ্টিজৰ লগত কাম কৰে আমাৰ লগতো আছে আম আদমী পাৰ্টীৰ লগতো আছে টি এম চি প্ৰফেচনেল প্ৰফেচনেল প্ৰল বাট মানে পলিটিকেল এনালিচিছ কেনেকৈ কৰিব লাগে ছাইণ্টিফিক এনালিচিছ কেনেকৈ কৰিব লাগে ডাটা বেছ এনালিচিছ কেনেকৈ কৰিব লাগে সেইখিনি জানে আৰু গোটেই তেওঁলোকৰ মডেলচবোৰ থাকে তাৰ ওপৰত মই নিজে কাম কৰিছোঁ দে একচুৱেলি ক'ত মানে যেনেকৈ এটা ফৰ্মুলা মেথমেটিকেল ইকুৱেশ্যনত আমি ৱেইট ৱেইট দিওঁ আই ড ন যি ইঞ্জিনিয়াৰিং বুজি পাব যে এভ্ৰি ভেৰিয়েবলৰ অলপ ৱেইট আছে এই পাৰ্টিৰ কেণ্ডিডেটৰ একাডেমিক বেকগ্ৰাউণ্ড অলপ মা তাৰ অলপ পাৰ্চেণ্টেজ ইয়াত দিলোঁ পাৰ্টীৰ ভিতৰত সি কিমান দিনৰ পৰা লাগি আছে তাৰ এটা থাকিলোঁ সেই মানুহজন কিমান চিনিয়াৰ তাৰ এটা ৱেইট থাকিলে মোৰ সাধাৰণ মানুহৰ মাজত কি তেওঁৰ চিন্তা সেইটো এটা ৱেইট থাকিলে ইলেকশ্যন খেলা তেওঁৰ অভিজ্ঞতা আছে নাই তাৰ এটা ৱেইট থাকিলে চ' বি বিভিন্ন কথাও আজিকালি ষ্টাডি হয় আৰু গোটেই ৰিপৰ্ট এট দ্য টিপ অফ দ্য ফিংগাৰ্ছ থাকে আমাৰ কেন্দ্ৰীয় নেতৃত্ব আগেইন ফৰ অল চ' যদিও মই ক'বলৈ বিচাৰোঁ কি নহয় আমি এখন চিটত এওঁ আটাইতকৈ ভাল মোক ক্ৰছ কুৱেশ্যন কৰিব মোৰ দলৰ নেতৃত্ব ন আমাৰ ওচৰত বেলেগ ৰিপৰ্ট আছে তুমি আমাক মিছগাইড কৰিছা আমি ক'ম যে নহয় এইটো চিট আমি হাৰিম ন আমাৰ ওচৰত ৰিপৰ্ট আছে এইটো চিটত তুমি যদি এজনক দিবাটো হাৰিবা কিন্তু সেয়াও পাৰিব চ' ক্ৰছ কুৱেশ্যন এটা হয় আৰু যদি ইয়াৰে মাজত এই যোনকেইটা এজেঞ্চি থাকে সিহঁতে যদি ভুল কৰি দিলে আকৌ কণ্ট্ৰেক্ট নাপাব আকৌ এটা বেলেগ ইলেকশ্যনৰ কাম কৰিবলৈ পইচা পাবজেক্টলি যদি তুমি যিমান ছাকচেছফুল যিমান তোমাক চবকেতো কনচিষ্টেঞ্চি দেখাব লাগিব আজি ইলেক্জেঞ্চিকো কনচিষ্টেঞ্চি দেখাব লাগিব যদি সদায় সি মেনিপুলেটেড ৰিজাল্ট দি থাকে সি পিছত কণ্টেক্ট নাপাব আৰু যদি সি ছাবষ্টেণ্টিভ হয় নিউট্ৰেল হয় অবজেক্টিভ হয় তাৰপিছত পাই থাকিব চ' ইউ ন'ট ইট ইজ এন এভৰিবাডি ইজ ইণ্টাৰেষ্ট টু বি অবজেক্ট মই মাজতে এটা ঘটনা শুনিছোঁ আপুনি ক'ব সঁচা নে নহয় মই নাজানো মই জাষ্ট শুনিছোঁ মই শুনিছিলোঁ কিবা কংগ্ৰেছৰ বুথ কমিটি ষ্ট্ৰং কৰিবলৈ আপুনি কোনোবা এজেঞ্চিৰ লগত নগাঁৱত কথা পাতিছিল কেইটামান বছৰ আগত ন ন ন আই বিলিভ ইন বুথ থিং কি বুথ কৰিব লাগে কিন্তু মোৰ যে ব্যক্তিগত পইচা কিবা যে এজেঞ্চি ল'ম সেইটো মোৰ নহয় বাট বুথ আই বিলিভ নট অনলি ইন এভৰি মানে ছিট আমাক কৰিবলগীয়া আছে কংগ্ৰেছ একচুৱেলি আজিৰ তাৰিখত গাঁও পঞ্চায়তলৈকে আমাৰ সংগঠন আছে আমি গাঁৱলৈকে লৈ যাব লাগে সেইটো মই বিলিভ কৰোঁ যিহেতু আজিৰ তাৰিখত কিয় প্ৰয়োজন আছে বিকজ আমাৰ কথাবোৰ আমাৰ কামবোৰ এতিয়া ট্ৰেডিশ্যনেল মিডিয়াত নোলায় এতিয়া ৰাহুল গান্ধী ডাঙৰীয়া বেচাৰ ইমান খোজকাঢ়ি আছে যাত্ৰা কৰিছে দিনে ৰাতি নন ষ্টপ এৱে ফ্ৰম ফেমিলি অন দ্য ৰোড খোজকাঢ়ি আছে আমি কিমান নিউজ পাইছোঁ বাতৰিত এতিয়া প্ৰধানমন্ত্ৰী মোদী ডাঙৰে অলপ ডুবকি এটা মাৰিলে চব ভাইৰেল হৈ গ'ল যে কিন্তু ৰাহুল গান্ধী ডাঙৰীয়া যে ইমান যে কৈ আছে এজ লিডিং অপজিশ্যন কিবা এটা স্পেচ পাওক কিন্তু সেই স্পেচ ট্ৰেডিচনেল মিডিয়াত নাহে সেই স্পেচ প্ৰিণ্টত নাহে তো মানুহৰ ওচৰত আমি কেনেকৈ আমি নিজৰ কথাবোৰ লৈ যাম তো তাৰ কাৰণে ৱৰ্ড অফ মাউথ থ্ৰু ড'ৰ টু ড'ৰ থ্ৰু গ্ৰাছৰুটচ মুভমেণ্ট গ্ৰাছৰুটচ ম'বিলাইজেশ্যন ইজ ভেৰি ইম্পৰটেণ্ট আৰু সেইকাৰণে আজিৰ তাৰিখত য'ত ট্ৰেডিশ্যনেল মি মিডিয়া আমি ছাপৰ্ট নাপাওঁ আমাৰ নিজৰ গ্ৰাছৰুটছ সেনা গ্ৰাছৰুটছ আমি তৈয়াৰ কৰাটো খুব গুৰুত্বপূৰ্ণ ইটছ এ ৱে অফ কমিউনিকেটিং আৰ্ডক নহ'লে মানুহ অজ্ঞাত হ'ব মানুহে ভাবিছে কংগ্ৰেছকো কৰা নাই মানুহে ভাবিছে ৰাহুল গান্ধী ক'ৰবাত হলেদেদ আছে মানুহে ভাবিছে গৌৰৱ বগৈ দিছপুৰত আছে আমি যে ঘূৰি আছোঁ মানুহৰ ওচৰত কেনেকৈ লৈ যাম ত' সেইকাৰণে আমাক এটা গ্ৰাছৰুটছ ফৰ্চ এটা লাগে এতিয়া এই মিডিয়াৰ যোনটো কথা চলিছে যে মিডিয়াত সেই স্পেচটো নাপায় তাৰ অল্টাৰনেটিভ যদি আমি বুট বুট হিচাপে চাওঁ অসমত যদি চাওঁ এইবাৰ ৰাহুল গান্ধী ডাঙৰীয়া জিতিয়াই আহিছিল বহুতত এনেকুৱা কথাও শুনিছিলোঁ বহুতত এনেকুৱা নিউজ ৰিপৰ্ট পঢ়িছিলোঁ যে কংগ্ৰেছত যোনখিনি জেগাত বুথ কমিটি হয়তো ষ্ট্ৰং হ'ব লাগিছিল সেইখিনি সময়ত সেইখিনি ষ্ট্ৰং নহয় কোনোবা এটা পইণ্টত আপুনি এনেকুৱা ফিল কৰে নেকি যে কংগ্ৰেছত এতিয়াও যদি আমি লিডাৰ চাওঁ আজিৰ পৰা সেই পোন্ধৰ বছৰৰ আগত বা দহ বছৰ আগত যেতিয়া স্কুলত সুধিছিল মোৰ মনত আছে যে অসমৰ মুখ্যমন্ত্ৰী কোন আমি আপোনাৰ দেউতাৰ নাম লিখিছিলোঁ আৰু সেইটো থাকি গ'ল যে মানে তেনেকুৱাই হ'ল কিন্তু সেই সময়ত যি মন্ত্ৰী আছিল আজিও কংগ্ৰেছত সেইখিনি নেতাই আছে বিজেপিত আছে কংগ্ৰেছত নাই বহুত তেতিয়া ৰকিবুল হুছেন ৰেকিবুল বিজেপিত আছে আমাৰ ইয়াত কম সেইখিনি মানুহ যে পোন্ধৰ বিশ বছৰৰ পৰা চাই আছা বেছিভাগ বিজেপিত আছে তেওঁ এতিয়া কংগ্ৰেছত যোনকেইজন নেতা আমি দেখোঁ আজিও ৰাণা গোস্বামীৰ প্ৰসংগ থাকে আজিও তেনেকুৱা সেই বয়সস্থ বা ৰাণী নৰহ ভৰত নৰহ তেওঁলোকৰ আলোচনা আজিও থাকে বিজেপিত যদি চাওঁ প্ৰত্যেক দিনে কোনোবা এজন কোনোবা নতুন আহি কিবা কিবি পুৰা নাই কংগ্ৰেছৰ পৰাই গৈছেতো এতিয়া সেই সেই কংগ্ৰেছে বনাই দিয়াৰ বিজেপিয়ে কি দি লয় বস্তুটো আপুনি গম পাইছো কিন্তু আমাৰ দুহেজাৰ এক চনৰ পৰাই আছেতো দুহেজাৰ এক আজি আমি দুহেজাৰ চৌবিছ চনত আছো তেওঁলোকেতো দুহেজাৰ এক চনৰ পৰাই আছে মানে অসমৰ ৰাইজে পঁচিছ বছৰৰ পৰা তেওঁলোকক চাই আহিছে এনেকৈ এনেকেতো ভাবিব লাগিব অ এতিয়া অসমৰ ৰাইজ মানে আমাক তেওঁলোকে এটা নতুন চিন্তা বিচাৰে মোৰ মতে মোৰ মতে অসমীয়া ৰাইজে এটা নতুন চিন্তা বিচাৰে নতুন চেহেৰা বিচাৰে অলপ সিদ্ধান্তিক ৰাজনীতি বিচাৰে আমি অসম আমি দেশৰ অন্য ৰাজ্যৰ মই নাম ল'লোঁ অন্য ৰাজ্যৰ তুলনাত আমাৰ ৰাজনীতি অলপ ভদ্ৰ ৰাজনীতি বেছিভাগ আমাৰ অসমীয়া মানুহ গাঁৱত থাকে গাঁৱৰ এটা পৰিৱেশ থাকে বা এটা পৰম্পৰা থাকে আমি ৰাজনীতি তোমালোকৰ কোৱাৰ দৰে যেতিয়া তুমি আজি য়াং জেনেৰেশ্যনত তোমাৰ কাৰণে আদৰ্শ হিচাপে বা উদাহৰণ হিচাপে প্ৰয়াত তৰুণ গগৈদেৱ বহুতৰ কাৰণে তেওঁকে আৰু পিছত শৰতসিংহৰ কথা মনত পেলাই প্ৰয়াত হিতেশ্বৰ শইকীয়াদেৱৰ কথাখিনি মনত পেলায় তেওঁলোকৰ কাৰণে সেইটো এটা উদাহৰণ আৰু সেই যদি সেইটো উদাহৰণ আমি লওঁ আজিৰ তাৰিখত যিসকল ক্ষমতাত আছে ক্ষমা কৰিব আমি বহুত আঁতৰত আছোঁ তো সেইকাৰণে মই ভাবোঁ অসমৰ ৰাইজ অলপ মানে আমাৰ আগৰ দৰে যেনেকুৱা এটা এটা মৰ্যাদা এটা আছিলে সেইটো অলপ বিচাৰে যদিও আমাক এগ্ৰেচিভ আচেটিভ হ'ব লাগিব কিন্তু এটা মানে মোক আগতে যে কৈছোঁ এটা এটা ভদ্ৰ এটা পৰিৱেশ আমাৰ যি য'ত আমাৰ অস যি ৰাজনীতিত আমাৰ অসমীয়া এটা চাপ থাকে আমাৰ অসমীয়া সংস্কৃতি এটা চাপ থাকে তাৰ প্ৰভাৱ আমি দেখা পাওঁ তাৰ মানে সেই ৰাজনৈতিক কথাবোৰ শুনিলে আমি উত্তৰ ভাৰতৰ নহয় অসমীয়াৰ আমাৰ কিছু সংস্কৃতি ইংগিতটো পাওঁ তেনেকুৱা এটা পৰিৱেশ বিচাৰে আৰু সেইটোৱে মই নিজৰ জীৱনত ব্যৱহাৰ কৰিবলৈ আলো চেষ্টা কৰিছোঁ য'ত আধুনিক অসম লগতে আমাৰ অসমীয়া পৰম্পৰা যে মানে তাৰ প্ৰমাণ ৰাইজে দেখা পায় সেইটো মই ভাবোঁ বিচাৰ কৰে য'ত আমাৰ কি কৈছে এনেধৰণে মানুহবোৰ গৈছে আহিছে গৈছে আহিছে এই চোৱা মানে সেইটোৱে কৈছোঁ যে চৰকাৰৰ ওচৰত কিছু নতুন তন্ত্ৰ আছে ইনকাম টেক্স ই ডি হা যাৰ ফলত তেওঁলোকে খুব এটা প্ৰভাৱ মানে হেঁচা এটা দিয়ে আমাৰ দিনত কি আছিলে এই ইনকাম টেক্স ইডি চি বি আই নিৰপেক্ষ আছিলে আমাৰ দিনত আমাৰ চৰকাৰৰ দিনত আমি নিজৰ মানুহক এগেনষ্ট চি বি আই দিছোঁ অসমৰ যেতিয়া আমাৰ কংগ্ৰেছৰ চৰকাৰ আছিলে যদি কিবা এটা ৰাজনৈতিক অভিযোগ আহে লুইচ বৰ্জাৰ আহে ত' লুইচ বৰ্জাৰত আমি চি বি আই ইনকুৱাৰী আমি নিজে এনিচিয়েট কৰিছোঁ নিজৰে চৰকাৰৰ মন্ত্ৰী এগেঞ্চ ঠিক আছে কেন্দ্ৰত যেতিয়া আমাৰ ইউ পি এ চৰকাৰ আছিলে যদি কিবা অভিযোগ আহে আমি নিজৰ চৰকাৰৰ মন্ত্ৰীসকলক কেন্দ্ৰীয় মন্ত্ৰীলৈ জেললৈ দিছোঁ যি যিহেতু আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট যে ৰাইজৰ চকুত আমি নিকাহ হৈ থাকোঁ ৰাইজে যে আমাৰ ওপৰত কোনো আঙুলি উঠাব নোৱাৰে আমি তাৰ কাৰণে আমি কেন্দ্ৰীয় মন্ত্ৰী পদত মন্ত্ৰী পদৰ পৰা পদত্যাগ কৰালোঁ কেন্দ্ৰীয় মন্ত্ৰী জেললৈ গ'লোঁ জাষ্ট বিকজ ইন দ্য আইজ অফ পাব্লিক মানে মানে কৰ্ট অফ পাব্লিক অপিনিয়ন তেওঁলোকে আমাক ভুল ধৰিছে আজিৰ তাৰিখত তুমি এটা উদাহৰণ দিয়াচোন য'ত শাসন থকা চৰকাৰ বৰ্তমান আমাৰ বিৰোধী চৰকাৰে নিজৰে এজনৰ ওপৰত কিবা চি বি আই ইনকাম টেক্স ই ডি আমিতো বিৰোধী দলত আছোঁ আমিনো কি কাম কৰিব পাৰোঁ য'ত আমাৰ ইডি ইনকাম টেক্স আহিব গোটেই সুবিধা অলপ খেলি মেলি কৰা সুবিধাটো শাসন পক্ষত আছে য'ত গোটেই ফাইল চাইল খেলি মেলি কৰা সুবিধাটো তেওঁলোকৰ ওপৰত আছে তেওঁলোকৰ ওপৰতো এটাও নহয় এতিয়া ঝাৰখণ্ডৰ এজন মুখ্যমন্ত্ৰীৰ জেলত দিল্লীত এজন উপ মুখ্যমন্ত্রী এক বছর হয়ে গেল জেলত আমার দিনের উদাহরণই উইদাউট গেটিং বেল উইদাউট গেটিং বেল সো ইটস এ সাইন আজি যদি এনে লাইনত আমি গই থাকো এটা সময় আমি রাশিয়া পাই যত অপোজিশন এজন লিডার সদায় জেলত থাকি কিবা লাই হি মৰিলে এলেকজাণ্ডার নাবলানির কথা তো ডু বি ওয়ান্ট টু গো দেৰ অ ডু বি ওয়ান্ট টু বি অ ভাইব্রেন্ট ডেমোক্রেসি ও তো রাইজে বিচার করো আমি এটা ভাইব্ৰেণ্ট ডে ডেমক্ৰেছি বিচাৰোঁ আৰু আমাৰ দলটো সদায় সেই ভাইব্ৰেণ্ট ডেম'ক্ৰেছি সদায় আমি থাকিব লাগে এইটো কথা নহয় কিন্তু ভাইব্ৰেণ্ট ডেম'ক্ৰেছি জীয়াই থাকক আইডিয়া অফ ইণ্ডিয়া জীয়াই থাকক সেইটো আমাৰ উদ্দেশ্য থাকে পাৰ্টিটোত থকাৰ লগে লগে কি হয় বুথ কমিটিৰ লগত অলপমান বুথ কমিটি চ ৰাতি ৰাতি বনিব নোৱাৰে সেইটোৱে বুথ কমিটি বনাবলৈ সময় লাগে আৰু বুথ কমিটি আমি বনাবলৈ বাস্তৱভাৱে আই থিংক মই কৈছোঁ আজিৰ এইখন টৰ্মতে আমাৰ একৈছ চনৰ পিছৰ পৰাহে আমি অলপ ভালকৈ কৰিবলগীয়া আৰম্ভ কৰিছোঁ কিন্তু সেইটো বনাবলৈ অলপ সময় লাগে আৰু সময় যেতিয়া বনিব তেতিয়া ভালকৈ বনাওক জাষ্ট ফট দ্য চেক অফ বনাবলৈ আমি বনোৱা একো লাভ নাই সঁচাকৈ মানে তেওঁলোকে গ্ৰাউণ্ডত সঁচাকৈ কাম কৰি আছে আৰু হিউমেন ৰিচৰ্চ মেনেজমেণ্ট যিসকলে এচ আৰ পঢ়িছে এচ আৰ পঢ়োঁতে তাত কি লিখা আছে ফৰ এনি গুড ৱৰ্কাৰ য়ৰ গ'লছ মাষ্ট বি আইডেণ্টিফাইড সেই ওৱৰ্ক বুড ৱৰ্কাৰ কৰিব কি হিজ টাস্ক মাষ্ট বি ডিফাইন কেনেকৈ কৰিব হিজ হাৰ্ড ৱৰ্ক মাষ্ট বি ৰিৱৰ্ডেড সি ভাল কাম কৰিলে কি পাব এণ্ড হিজ ফলটছ ইফ হি ইজ আনেবল টু পাৰফৰ্ম হি শ্বুড গেট দা ৰাইট মানে ডিচিপ্লিন ৰিয়েকশ্যন সি যদি কৰিব নোৱাৰে তেতিয়া আমাৰ অলটাৰনেটিভ কি চ' গোটেই খালী আমি মানুহ থিয় কৰিলে নহ'ব সি মানুহজনক দৌৰাব লাগিব ষ্ট্ৰাকচাৰ হ'ব লাগিব কাম কৰাব লাগিব সেই তেওঁৰ জাপানিজ অৰ্গেনাইজেশ্যনত একদম সৰু একদম ৱৰ্কাৰৰ পৰা এটা ফিডবেক লয় ডেট ইজ দ্য জাপানিজ মেনেজমেণ্ট প্ৰিন্সিপাল যে সৰু ৱৰ্কাৰৰ পৰাই যে এটা ফিডবেক মাছিনত ফেক্টৰীত সেই মাছিনৰ ওপৰত কাম কৰা এজন অপাৰেটৰ ফিডবেকটো চি অ' লোকে পায় ছ' ডেট সেই বিগ মাচিনৰ ওপৰত চেইঞ্জ আনিব পাৰে এনেকুৱা এটা ছিষ্টেম বনালেহে আমাৰ কামত আহিব তো তেনেকুৱা আমি কৰিবলগীয়া হ'লে যি আমাৰ উদ্দেশ্য টাইম লাগে বাট আমি আই থিংক আমি যি দিশত গৈ আছোঁ তো ঠিকে আছে আপোনাৰ কি কিয় ফিল কেতিয়াবা ভাবেনে যে যি আজি কংগ্ৰেছৰ ছিটুৱেশ্যন হৈছে পাৰ্টিৰ যোনখিনি ক্ৰাইচিছ পিৰিয়ড এটাই হৈছে বুলি আমি যদি কওঁ কাৰণ যিখিনি আমি পঢ়িছিলোঁ সেই নাইণ্টিন ইণ্ডিপেণ্ডেঞ্চৰ প'ষ্ট ইণ্ডিপেণ্ডেঞ্চৰ এটলিষ্ট টিল চেভেণ্টি ফাইভ এইট্টি বা নাইণ্টিজৰলৈকে যিখিনি কংগ্ৰেছৰ কথা আমি পঢ়িছিলোঁ এতিয়াৰ কংগ্ৰেছৰ কণ্ডিশ্যন খুব ক্ৰাইচিছ হ'ব যোৱা বুলি ক'ব পাৰি কাৰণ টু থাউজেণ্ড নাইণ্টিন ইলেকশ্যনত যদি ফিফটি চিটছত আছে এতিয়া বহুতে কৈ আছে হয়তো তাতকৈ কমো পৰিব পাৰে বা সেনেকুৱা এটা কথা এতিয়া মানুহৰ মাজত চলি আছে আপুনি নিজে যদি এজ এ এজ এন ইণ্ডিভিজুৱেল কংগ্ৰেছ নেতা হিচাপে নহয় যদি মই আপোনাক সোধো আপুনি কিয় ভাবে যে কিয় কংগ্ৰেছৰ এনেকুৱা চিটুৱেশ্যন এটা হৈছে কাৰণ ইয়াৰে লিডাৰ গৈ বিজেপিত যদি কৰিব পাৰি আছে ইয়াতে থাকি কিয় কৰিব পৰা নাই চাওক দেট ইটছ এ গুড কুৱেশ্যন ইয়াত দুটা কথা আছে ফাৰ্ষ্ট ইজ দ্য আইডিয়া অফ ডেমক্ৰেছি এটা সময়ত কংগ্ৰেছ যথেষ্ট জনপ্ৰিয় আমাৰ মানুহৰ বেণ্ডটো কংগ্ৰেছ যে আইডিঅলজিৰ ওপৰত তেওঁ বিশ্বাস কৰিছিল বহুত স্বাধীন কালৰ পৰা যদি মই ভাবোঁ লেফ্ট পাৰ্টিজ আৰু ৰাইট পাৰ্টিজ সেই সময়ত হিন্দু মহাসভা আছিল তেওঁলোকৰ ৰাইজৰ মাজত জনপ্ৰিয়তা কমি গ'ল বাট কিবা কাৰণত দেশ মানে তেওঁলোকে নিজৰ কামবোৰ কৰি থাকিলে আমি নিজৰ কামবোৰ কৰি থাকিলোঁ ত' মই ক্ৰাইচিছ হিচাপে নেদেখোঁ এইটো ডেম'ক্ৰেছি ইন একশ্যন মানুহে ডিচাইড কৰিছে কি নহয় আমি ইমান বছৰ কংগ্ৰেছ লগত আছিলোঁ মানুহে ডিচাইড কৰিছে এতিয়া আমি এটা বেলেগ আইডিঅ'লজি লোক আমি বেলেগ আইডিঅ'লজিক আমি সমৰ্থন জ্ঞাপন কৰিছোঁ এণ্ড দেন শেষতকৈ মানুহে ডিচাইড কৰক যে তেওঁলোকে যি সিদ্ধান্ত লৈছে সঁচাকৈ তেওঁলোকৰ আশাৰ দৰে কাম কৰিছেনে সঁচাকৈ আগতকৈ আৰু তেওঁলোকৰ আৰ্থিক অৱস্থা আগতকৈ ভাল হৈছেনে সঁচাকৈ আগতকৈ আমাৰ সামাজিক যে পৰিৱেশ ভাল হৈছেনে সঁচাকৈ আগতকৈ আমাৰ আমাৰ ডেম'ক্ৰেছি হিচাপে আমি সঁচাকৈ আমি ডেম'ক্ৰেছি আৰু ভাইব্ৰেণ্ট হৈছেনে ৰাইজে বিচাৰ কৰক আৰু আমাৰ কথা হ'ল কি আমি নিজৰ কামখিনি কৈ থাকিম তোমালোকে কোৱাৰ দৰে যে আমি ক্ৰাইচিছ হৈছে এইটো মই কৈছোঁ দিছ ইজ ডেমক্ৰেছি ইন এ একচন আৰু আমি নিজৰ কাম আমাৰ কাম কি এজ এ দল হিচাপে মোৰ কাম হৈছে অৰ্গেনাইজ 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 মই বুথ পৰ্যায়লৈ অৰ্গেনাইজ কৰিব লাগিব মোক মানুহবোৰ ম'বিলাইজ কৰিব লাগিব মোৰ দলৰ ভিতৰত দলৰ বাহিৰত মানুহবোৰ মবিলাইজ কৰিব লাগিব যদি আজিৰ তাৰিখত ট্ৰেডিশ্যনেল মিডিয়াৰ ওপৰত মই নিৰ্ভৰ কৰিব নোৱাৰোঁ গোটেই গ্ৰাউণ্ডবোৰ চেঞ্জ হৈ গৈছে তো মাত মাত্ৰ ফাউল ক'লে নহ'ব মোক অল্টাৰনেটিভ মিডিয়ামৰ ওপৰত বিশ্বাস কৰিব লাগিব যদি আজিৰ তাৰিখত জুডিচিয়াৰীও মোৰ কিবা এটা কেছ শুনিবলৈ চাৰি বছৰ লয় ইলেক্ট্ৰল বন্ধ শুনিবলৈ চাৰিবছৰ লয় তেতিয়া সদায় যে জুডিচিয়াৰী যে আমাৰ পক্ষত থাকিব সেইটোও এটা ফলচ এটা ডিপেণ্ডেঞ্চ আমি ৰাখিলে নহ'ব তো মোক ৰিয়েলিষ্টিকলি প্ৰেক্টিকেলি মই নিজৰ কামখিনি কৰিব লাগিব এণ্ড আই অলছ' হেভ টু ইভলভ আজি য়াং ইণ্ডিয়া য়াং আছামে কি বিচাৰে মই নাভাবোঁ যে এই তেওঁ বৰ্তমান চৰকাৰে যিদৰে কাম কৰি আছে যে মানে তেওঁলোকৰ যে কামবোৰ বহুত ভাল তেজ অ লট অফ ফ্লজ ইন দেৰ ৱৰ্ক তে এজ এ লট অফ এৰোগেঞ্চ যি সোমাই গৈছে বহুত এৰোগেঞ্চ সোমাই গৈছে আৰু সেইকাৰণে সৰু কামটো তেওঁলোকে দেখাইছে আমি খুব ডাঙৰৰ কাম কৰিলোঁ চ' মই সেইটো নাভাবোঁ আৰু সেইকাৰণে মই মানুহৰ ধ্যান আকৰ্ষণ কৰিবলৈ মোৰ ওচৰত বহুত সুবিধা আছে চ' মই ভাবিছোঁ ভালকৈ আমি কাম কৰিলে আমাৰ কামটো নিশ্চয় মানুহে ৰিৱৰ্ড কৰিব যদি আপুনি কালি বিজেপিত বোলে বেটাৰ অপৰচুনিটি পাইছে চাওক মই অপৰচুনিটিৰ কাৰণে অহাই নাই মই যদি অপৰচুনিটিৰ কাৰণে আহিলোহেঁতেন তো মইতো যেতিয়া আটাইতকৈ বেষ্ট অপৰচুনিটি যেতিয়া মোৰ পিতৃ মুখ্যমন্ত্ৰী হৈ আছিলে পোন্ধৰ বছৰ সেইটো বেষ্ট অপৰচুনিটি কাম কৰিব লাগে উন্নয়নৰ ক্ষেত্ৰত কেনেকৈ হ'ব লাগে মই অহা নাই মই আহিছোঁ ৰাজনীতি ৰাজনীতি মানেহে ৰাজনীতিক চিন্তাধাৰা নহ'লে একোটা পিনে আই এ এছ অফিচাৰ ন যদি মোক ৰাস্তা দলংহে বনাব লাগে স্কুল হস্পিটেলেই বনাব লাগে আই এ এছ এছ অফিচাৰ হয় এদিন চিফ ছেক্ৰেটেৰী হয় সেইটোৱে কাম কৰিলে ভাল মই আই এ এছ অফিচাৰ হ'বলৈ অহা নাই নাই নাথিং আগেনষ্ট আই এ এছ অফিচাৰ কিন্তু মই এটা ৰাজনীতিত যেতিয়া সোমাইছোঁ তেতিয়া এটা চিন্তাধাৰা এটা আইডিঅ'লজি লৈ সোমাইছোঁ যি আইডিঅ'লজি আমাৰ সংবিধানৰ লগত মিল আছে যি আইডিঅ'লজি আমাৰ সংস্কৃতিৰ লগত মিল আছে যি আই আইডিঅ'লজি আমাৰ অসমীয়া যে আমাৰ বুৰঞ্জী ইতিহাস মহাপুৰুষ পৰা আৰম্ভ কৰি আজান পিৰ পৰা জ্যোতিপ্ৰসাদ আগৰৱাল সেই লগত যে এটা মিল আছে যি আইডিঅ'লজিৰ লগত স্বাধীনতা সংগ্ৰাম জড়িত হৈ আছে তো মই এটা প্ৰগ্ৰেছিভ এটা আইডিঅলজিৰ কাৰণে আজি আহিছোঁ নহ'লে মই ব্যক্তিগত স্বাৰ্থলৈ মই অহা নাই আৰু সেইকাৰণে আজি আইডিঅলজিত আই এম ৰেডি টু ৱৰ্ক ছাৰ্ভ এণ্ড যদি টাফ টাইম আছে আইম ৰেডি টু বেটল এট আউট মানে মই যুঁজিবলৈ মই সাজু এণ্ড কাইলৈ গৈ যদি মোৰ নিজৰ ৰাজনৈতিক আদৰ্শৰ কাৰণে যদি তেওঁলোকে মোৰ ওপৰত কেচ দিয়ে মোৰ ওপৰত জেললৈ পঠাবলৈ ধমকি দিয়ে মোক টিয়াৰ গেছ মানে আমাৰ অফিচত টিয়াৰ গেছ দলিয়াই বা লাঠি চাৰ্জ কৰে মানে ফৰ এভৰিথিং আই এম মেণ্টেলি ফিজিকেলি স্পিৰিচুৱেলি ৰেডি টু ফেচ এভ্ৰিথিং মানে আই এম ৰেডি ফৰ এ ফাইট ফাইট হ'লে মানে ফাইটু ফাইটৰ কাৰণে পলিটিক্স বক্সিং মেটচ বক্সিঙৰ এটা ৰুলচ থাকে ন বা ক্ৰিকেট মানে আমিও সেইটো এটা এটা ফাইটটো আৰু মানে আমি ৰাজনীতি লেটছ এ পলিটিকেল বাট এই ৰাজনীতি শব্দটো কৈ দিয়াৰ ল'লে আমাৰ মাইণ্ডত এটা আহি যায় কূটনীতিটো আহি যায় ন ৰাজনীতিৰ জেগাত চ' আপোনাক যদি মই সুধোঁ আপোনাক ৰাজনীতিটো যদি মই ডিফাইন কৰিব দিওঁ আপুনি মোক আইডিঅলজিৰ কথা ক'লে আপোনাৰ আইডিঅ'লজিটো কি একচুৱেলি যদি ভালকৈ মই বুজিব খোজোঁ কেনেকুৱা আইডিঅ'লজি আপুনি বিশ্বাস কৰে মই আইডিঅ'লজি বিশ্বাস কৰোঁ যে আমাৰ সমাজ ভিতৰত সকলোৱে সমান মানে চ'চিয়েলিষ্ট সমান ইকুৱেল বি আৰ অল ইকুৱেল ইৰেচপেক্টিভ অফ জেণ্ডাৰ মানে পুৰুষ আৰু মহিলা সমান ইৰিচপেক্টিভ অফ কাষ্ট মানে বামুণ আৰু এছ জনজাতিজন সমান ইৰেচপেক্টিভ অফ ইনকাম মানে ধনী আৰু দুখীয়া সমান ইৰেচপেক্টিভ অফ জিঅ্ৰাফি মানে গাঁও আৰু চহৰ সমান আৰু আজিৰ তাৰিখত আমাৰ সেই ইকুৱালিটিটো নাই আজিৰ তাৰিখত যদিও আমি বহুত আগবাঢ়ি গৈছোঁ আজিও ইন ইকুৱালিটি আছে কাষ্টৰ ক্ষেত্ৰত ট্ৰাইবৰ ক্ষেত্ৰত এথনিচিটিৰ ক্ষেত্ৰত ভাষাৰ ক্ষেত্ৰত আজি ইকুৱেল অপৰচুনিটিজ সকলৰ ওচৰত নাই কাৰ্বিংলঙৰ ল'ৰাৰ ওচৰত এজন বড়ো ল'ৰাৰ ওচৰত সেই সুবিধাটো নাই যি এজন গুৱাহাটী উজান বজাৰ ল'ৰাৰ ওচৰত আছে চ' যেতিয়ালৈকে আমি ইকুৱেলিটি দীৰ্ঘদিনৰ এটা লক্ষ্য মোৰ সেই সেইটো হ'ল মোৰ দলৰ আইডিঅ'লজি সেই সেই যি কথা আমাৰ সংবিধান লিখা আছে সংবিধান লিখা আছে ইকুৱালিটি সংবিধান লিখা আছে লিবাৰ্টি তো স্বাধীনতা তুমি বড়ো ক'বলৈ বিচাৰা বড়ো কোৱা তুমি তামিল ক'বলৈ বিচাৰা তামিল কোৱা তুমি ইংৰাজী ক'বলৈ বিচাৰা ইংৰাজী কোৱা তুমি ভগৱানৰ ওপৰত বিশ্বাস কৰা বিশ্বাস কৰা তুমি আল্লাৰ ওপৰত বিশ্বাস তোমাৰ তোমাৰ এইটো লিবাৰ্টি আছে সেইটো হ'ল লিবাৰ্টি ইকুৱালিটি লিবাৰ্টি জাষ্টিছ জাষ্টিছ মানে যে আমি যে দৌৰি থাকিব নালাগে আজি যে আমাৰ ক'ৰ্টত আমি কেছ আহি আছে আহি আছে আহি আছে আমাৰ কেডীসকল জেলত আছে তেওঁলোকৰ অহাই নাই সেইটো কি জাষ্টিছ হ'ল আজি মই কাৰোবাক চিনি পাওঁ সেইকাৰণে হস্পিটেলত মই তোমাক ভৰ্তি কৰাব পাৰোঁ যদি তোমাৰ এক্সিডেণ্ট হয় কিন্তু সাধাৰণ মানুহ কাকো নাই মোক এম পি এম এল এ ফোন কৰিবলগীয়া হৈছে এটা ইনজাষ্টিছ এটা আছে এম পি এম এল এ চিনি পালেই যে মোৰ হস্পিটেলত ভিতৰত মোৰ ভৰ্তি হ'ব নেকি এজ এন ইনজাষ্টিছ দে সেইটো আমি জাষ্টিছ আনিব লাগিব এণ্ড লাষ্টত গৈ ফ্ৰেটাৰনিটি মানে মই তোমাৰ লগত ভাল হ'বলৈ বিচাৰোঁ তুমি যিকোনো হ'ব পাৰা তুমি হিন্দু হোৱা মুছলিম হোৱা মেল হোৱা ফিম হোৱা ট্ৰাঞ্চজেণ্ডাৰ হোৱা বঙালী হোৱা বিহাৰী হোৱা কাৰ্বি হোৱা চাউথ ইণ্ডিয়ান হোৱা মাৰ্বাৰী হোৱা মই তোমাৰ লগত মই তোমাক খালী টয়লেট কৰিবলৈ বিচৰা নাই তুমি নিজৰ কৰা মই নিজৰ কৰোঁ মই চাইলট থাকিবলৈ বিচৰা নাই মই ফ্ৰেটাৰনিটি বিচাৰোঁ আমাৰ মাজত বন্ধুত্ব মোৰ ঘৰত যদি ঈদ হয় মই তোমাক নিমন্ত্ৰণ জনাবলৈ বিচাৰোঁ তোমাৰ ঘৰত যদি দিৱালী হয় মই তোমাৰ লগত আহি এটা চাকি গছ ওলাবলৈ বিচাৰোঁ এওঁ ঘৰত যদি বিহু হয় আমি সকলোৱে মিলি গৈ পিঠা খাবলৈ বিচাৰোঁ এনেকুৱা এটা এইটো হ'ল সংবিধান এয়া হ'ল ভাৰতীয় সংস্কৃতি এয়া হ'ল মোৰ দলৰ চিন্তাধাৰা এইখিনি বস্তু আপোনাৰ সৰুৰে পৰা আছিলে য়েছ পৰিৱেশটো কেনেকুৱা আছিল মোৰ ঘৰত নাজানো মানে মই অলপ ধাৰ্মিকো আছিলোঁ মানে কি আছিলে ইণ্টাৰেষ্টিং কথা ক'লা মানে আমাৰ সৰু নৰ্থ এভেনিউত ফ্লেট আছিলে সেই নৰু সৰু নৰ্থ এভেনিউৰ ফ্লেটত আমাৰ এটা পূজা ঘৰ নহয় মানে এটা স্পেচ আছিলে পূজা তাত বেলেগ বেলেগ আমাৰ ভগৱানৰ মূৰ্তি আছিলে ফটো আছিলে মই সদায় কিবা কাৰণতে নিজকে পণ্ডিত ভাবোঁ নেকি নে কি আছিলে সৰু দেই একদম মানে ক্লাছ ওৱান ক্লাছ টু সেই ঘণ্টিলৈ এনেকেনে কৰি খুব ভাল লাগে পূজা কৰি আঁৰ্তি খুব ভাল লাগে প্ৰে কৰি খুব ভাল লাগে আৰু ৰাতি কিবা কাৰণত দেই মই মানে মিছা কথা কোৱা নাই তুমি লাই ডিটেক্টৰ কৰি ল'বা লৈ ল'বা তেজ লৈ ল'বা ৰাতি কিবা কাৰণত মই শিখ ধৰ্ম হিচাপে মই গুৰু নানাক চাহাবক নমন কৰিছিলোঁ তেনেকৈ মোৰ জেষ্ঠ আছিলে আল্লাহ মই নাম লৈছিলোঁ আল্লাহ হিচাপে মই মোৰ বাও কৰিছিলোঁ বা প্ৰাৰ্থনা জ্ঞাপন কৰিছিলোঁ দুৱা বিচাৰিছিলোঁ ভগৱানৰ নাম লৈ আমাৰ কৃষ্ণৰ শিৱৰ নাম লৈ মই তেনেকৈ পূজা কৰিছিলোঁ মই তেতিয়াৰ পৰা মানে ধাৰ্মিক আৰু সকলোকে মই সন্মান মানে কৰিছিলোঁ আৰু মই খুব ভাল পাইছিলোঁ যে মোৰ ফ্ৰেণ্ডছ চাৰ্কুলত খ্ৰীষ্টানো আছিলে হিন্দুও আছিলে শিখ আছিলে মুছলিম আছিলে চাউথ ইণ্ডিয়ান আছিলে নৰ্থ ইণ্ডিয়ান আছিলে সেইটোৱে মোৰ কাৰণে হ'ব পাৰে মে বি ডেটছ আ গুড পাৰ্ট কি মই দিল্লীত থাকি এটা কছমপলিটেন এটা ফ্লেভাৰ পালোঁ আৰু তুমি যদি ইতিহাস চোৱা হিষ্ট্ৰী চোৱা যি ছ'চাইটিজ অ'পন আছিলে যি চ'চাইটিজত বহুত মানে পপুলেশ্যন বেলেগ বেলেগ ধৰণৰ পপুলেশ্যন আহিলে একেলগে ইণ্টিগ্ৰেট হ'ব পাৰিলে প্ৰত্যেক পপুলেশ্যনৰ বেলেগ টেলেণ্ট আছিলে কিবা কাৰ্পেণ্ট্ৰি ভাল কিবা ৱেভাৰ্ছ ভাল কিবা ট্ৰেডাৰ্ছ ভাল কিবা স্কলাৰ্ছ ভাল সেইখিনি চিভিলাইজেচনে পিছত গৈ আগবাঢ়ি গ'ল এভৰি গ্ৰেট চিভিলাইজেচন হেজ বিন অ'পেন ইণ্ডা চিভিলাইজেচন ৱাজ গ্ৰেট বিকজ ইট ৱাজ অ'পেন ইট ৱাজ ক্ল'জ নহয় মেচেপ'টেমিয়া চিভিলাইজেচন ৱাজ গ্ৰেট বিকজ ইট ৱাজ অ'পেন এমেৰিকা বিকেইম গ্ৰেট বিকজ অ'পেন ইণ্ডিয়াক যেতিয়া আমাক ইণ্ডিয়া ষ্টাডি কৰিবলৈ চাইনাৰ পৰা মানুহ আহিছিলে আমি কাকো বাধা দিয়া নাছিলোঁ ইউ হেড ট্ৰেড আপটেল ইউৰোপ আপটিল ইষ্টানবুল আমি তেনেকুৱা এটা আছিলে চ' ইউ হেভ এনি ছ'চাইটি টু বি মডাৰ্ণ এণ্ড প্ৰগ্ৰেছিভ যি সমাজৰ ভিতৰত তুমি উন্নয়ন বিচাৰা যদি ইতিহাস চোৱা ইউ হেভ টু হেভ এন অ'পেন মাইণ্ড এণ্ড অ'পেন হাৰ্ট এণ্ড এলাও মিক্স অফ ডিফাৰেণ্ট পপুলেশ্যনছ এণ্ড এলাও পিপল টু লিভ ইন হাৰমনি এণ্ড এণ্ড এলাউ এভ্ৰীবডি তেওঁলোকৰ যি টেলেণ্ট আছে প্ৰতিভা আছে স্কিল আছে সেইটো কণ্ট্ৰিবিউট কৰিবলৈ এণ্ড সকলোকে কেনেকৈ পাৰা সেইটোৱে এটা তোমাৰ এটা আদৰ্শ সমাজৰ উদাহৰণ আৰু মই ভাবোঁ যদি অসমৰ তুমি চোৱা ইতিহাসত চাওলুং চুকাফা বাহিৰৰ পৰা আহি সকলোকে সন্মান স্থান দি নিজৰ ভাষা নিজৰ ধৰ্ম জাপি দিয়া নাই হেঁচা দিয়া নাই চবকে সামৰি চবকে লৈ ছশ বছৰ ৰাজত্ব কৰিলে মানে সেই আমাৰ ডাইনেষ্টি সেই সময়ত আহোম ডাইনেষ্টিটো মই সেইটো মই ভাবোঁ এটা আজিৰ তাৰিখত সেই প্ৰিন্সিপলটো আমাক এটা আধুনিক সমাজ এটা ছাকচেছফুল ছ'চাইটিৰ প্ৰয়োজন আছে মই সুধি আছিলোঁ কি সেইখিনি সময়ত মানে ঘৰৰ পৰিৱেশটো কেনেকুৱা আছিল মানে কেতিয়াবা হয়নে ঠিক মানে প্ৰত্যেক মই কৈছোঁ নহয় যে মই খুব ধাৰ্মিক বহুত মানে প্ৰত্যেক ধৰ্ম মই মই আৰাধনা এটা আছিল চুলিত দীঘল আছিল চুলি দীঘল মোৰ কলেজত হ'ল মানে কলেজতো নহয় চুলি দীঘল মোৰ এন জি অ' লাইনত হ'ল এন জি অ' যেতিয়া মই এন জি অ' চাকৰি কৰি আছিলোঁ ছ'চিয়েল ৱৰ্ক কৰি আছিলোঁ তেতিয়া অলপ মা পাইছিলোঁ ইয়াত মই যেনেকৈ এমেৰিকাৰ ছিক্সটিজৰ সময়ত চিভিল ৰাইটছ মুভমেণ্টত সকলোৱে দীঘল চুলি হেপ্পী মানে পিচ এণ্ড ব্ৰাদাৰহুড তেওঁ যিহেতু ময়ো এন জি অ'ত পিচ এণ্ড ব্ৰাদাৰহুড কামবোৰ কৰিছিলোঁ ময়ো চুলিবোৰ দীঘল কৰি ৰাখিছিলোঁ এণ্ড দেন আই থিংক নিউয়ৰ্কত গৈ পিছত লাষ্টত গৈ কাটিলোঁ এতিয়া মানে এতিয়া সদায় আয়ঙত মায়ে চুলি একদম চুটি হোৱাটো বিচাৰোঁ মানে একদম মিলিটেৰী ষ্টাইল কাটটো মই সেইটোৱে বিচাৰোঁ আৰু খালী মানে ঠাণ্ডা হ'লে মানে ইয়াত কাণত ঠাণ্ডা লাগে মোক বাট নাও দে ইজ আ লাইক শ্বৰ্ট হেয়াৰ কাট এণ্ড সৰুকালত যদি আৰু কিবা জানিবলৈ বিচৰা যায় ছেট বিলিভ ইন এ ভেৰি স্মল ফ্লেট ইন নৰ্থ এভেনিউ থেংকফুলি মোৰ স্কুল ছেইণ্ট কালাম্ব ওচৰতে আছিলে মোৰ বা মোতকৈ ন বছৰ ডাঙৰ আছিল চ' বেছিভাগ মোৰ বা আৰু মোৰ মাৰ লগত মোৰ সৰুকালত মই সময় দিব পাৰিলোঁ দেউতা সেই সময়ত মানে অল ইণ্ডিয়া কংগ্ৰেছৰ মানে নেশ্যনেল এটা ৰেচপনচিবিলিটি পাইছিল বা পিছত প্ৰদেশ কংগ্ৰেছৰ সভাপতিও হৈছিল ত' মই দেখা পাইছিলোঁ মানে আহিছে গৈছে আহিছে গৈছে এণ্ড দেন আই এনজয় মানে আৰু এটা সৰুকালৰ পৰা এটা মনত আছে মই ছেণ্ট কালাম্ব স্কুলত গৈছিলোঁ আৰু সেইটো আজিও মোক ধৰে আৰু সেইটো মই সেইটো মই নিজৰ কামত আজিও মই কি কয় সেই কথাবোৰ মনত ৰাখোঁ স্কুলত আছোঁ স্কুলৰ ল'ৰাই সুধিছে তুমি তোমাৰ তুমি ক'ৰ মানে ক'ৰ পৰা আহিছা মই কৈছোঁ মোৰ মই অসমীয়া মই অসমৰ ত' তুমিতো দিল্লীত থাকা তুমি অসমীয়া কেনেকৈ হ'লা মই কৈছোঁ থাক দিল্লী মোৰ এড্ৰেছ আছে কিন্তু মোৰ স্পিৰেটটো মোৰ অসমীয়া মই অসমৰ অসম সদায় অসমৰ পৰা অহা যোৱা কৰা নেকি তুমি মানে এনেকুৱা বুৰ্বক এটা মানে প্ৰশ্ন মানে সি সুধিলে তাৰপিছত মই বোলো ইয়াৰ ভুল নাই মানুহে উত্তৰ পূৰ্বাঞ্চলৰ বাবে একো নাজানে অজ্ঞাত তো সদায় মানে আই ইভেন দামাৰ দিল্লী আইত চবেই কয় তুমতো দিল্লীবালা হোমাৰা হিন্দী দিল্লীবালা তোমাৰ বলচাল দিল্লীবালা তুমি কে আছে আপুনি আমাক অসমীয়াকে আছে তেওঁ কিন্তু নহয় মোৰ এজ এ স্পিৰিট মই য'তেই আছোঁ মই অসমীয়া হিচাপে আছোঁ আৰু আজিও মানে সদায় দিল্লীত গ'লে বা সদনত মই নৰ্থ ইষ্টটো ৰিপ্ৰেজেণ্ট কৰিবলৈ বিচাৰোঁ মোৰ এটা মনত পৰি গ'ল ফেচবুক প'ষ্ট এটা বিৰাট ভাইৰেল হৈছিল জুবিন গাৰ্গৰ আপুনি দেখিছেনে কোনটো একদম পুৰণা এটা যে এই তেওঁলোক জুবিন গাৰ্গটো প্ৰায় চব ঠিকে কৈছে ভাল মইতো আজিকালি মিছ কৰোঁ না আজিকালি মই ভাবোঁ মই মিছ কৰোঁ মই যেতিয়া আৰম্ভণিত সোমাইছিলোঁ মোৰ ওপৰত জক হৈছিলে মিম হৈছিলে ট্ৰ'ল হৈছিলে আজিকালি আৰু চব ভালে ভালে শুনি আছোঁ ইটো ভাল সিটো ভাল সিটো ভাল অলপ মানে মাটিত থাকিবলৈ বিচাৰোঁ বেছি তোমালোকে মোৰ প্ৰসংগ কৰি থাকিলে মোৰ মানে ইগষ্টিকেল হৈ যাব ত' মই সেইকাৰণে কেতিয়াবা নিজকে কয় এই বাদ দে তোমালোকৰ এতিয়াও বহুত ভুল হৈছে তাত তুমি ভুল ক'লা ইয়াত তুমি ভুল ক'লা তো মইতো সেইখিনি মিছ কৰোঁ আৰু ঠিকেই কৈছে ভালকৈ যদি অসমত আহি মানুহৰ মাজত থাকিবলৈ বিচাৰা অসমীয়া তোমাক ভালকৈ ক'বই লাগিব তো সেইটো মই এটা পজিটিভ লাইটত লওঁ মানে চোৱা ৰাজনীতিত ইজ দ্য টেষ্ট মেটচ ইজ নট এ টি টুৱেণ্টি চ' ইয়াত বহুত বছৰ ৰাজনীতি কৰিবলৈ আছে এতিয়া মই মাতো আৰম্ভণি কৈছোঁ অসমীয়া ৰাইজে বিভিন্ন দলে বহুত বছৰ মোক পাই থাকিব তো প্ৰত্যেক কথাত যদি মই ৰিয়েক্ট কৰোঁ তেতিয়া মোৰ মানে গোটেই কাম গোটেই সময়টোৱে ৰিয়েকশ্যনত যাব এইবোৰ চব আৰু আটাহে যাতাহে মানে মই যি কাম যি উদ্দেশ্য লৈ মই আহিছোঁ সেই উদ্দেশ্যটো মই কৰিছোঁ নে নাই কৰা সেইটো মোৰ সফলতা বা বিফলতাৰ মানে মোৰ বেঞ্চমাৰ্ক হয় আমাৰ মনত আছিলে ফাৰ্ষ্ট ডে' আপুনি যেতিয়া ডিচাইড কৰিছিল বা আপোনাক হয়তো ঘৰত কৰিছিল বা কেতিয়া আছিলে কি আছিল ইনষ্টেঞ্চটো যেতিয়া পলিটিক্সত আপুনি ভাবিছে আৰু মই এতিয়াৰ পৰা মানে মই একদম মানে মই টিঅকত আছিলোঁ সেই সময়ত টিঅকত আমাৰ ইউথ কংগ্ৰেছৰ এটা ৰেলী আছিলে মই এনে মঞ্চত বহি আছোঁ এই দাইট বি লেট টু থাউজেণ্ড ইলেভেন বা টুৱেল্ভ হ'ব পাৰে কিন্তু তাৰ আগত মই এক বছৰ বিধানসভাত এনে প্ৰচাৰৰ সময়ত মই চাৰিওফালে ঘূৰিলোঁ মই নিজেই অসমত বিভিন্ন এন জি অ'ৰ খেতিয়কসকলৰ লগত সম্পৰ্ক কৰি নিজেই মই কিছুমান এটা জানিবলৈ মোৰ এটা ইচ্ছা হ'ল আৰু নিজেই কিছুমান গাঁৱলীয়া আমাৰ কথাবোৰ জানিবলৈ সক্ষম হ'লোঁ খেতিয়কসকলৰ কি সমস্যা স্কুলৰ কি সমস্যা এইখিনি অলপ জানিবলৈ মোৰ হ'ল তাৰপিছত লাহে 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 মই বুজি পালোঁ যে চোৱা মই এন জি অ' চাকৰি কৰাটো মোৰ সেই সময়ত উদ্দেশ্য আছিলে এন জি অ'ত তুমি ভাবিলা যে তুমি এটা ভাল এটা কৃষি নীতি বা তোমাৰ ওচৰত এটা ভাল আইডিয়া আছে এডুকেশ্যন লৈ তুমি যিমানে তুমি ডাঙৰ এন জি অ' হোৱা তুমি চৰকাৰৰ তুলনাতো ইমান স্কুলত কাম কৰিব নোৱাৰা বা চৰকাৰৰ তুলনাত ইমান খেতিয়কসকলক তুমি লাভ দিব নোৱাৰা যদি সঁচাকৈ তোমাক স্কেল লাগে সঁচাকৈ তুমি যদি তোমালোক তোমালোকে হাজাৰ হাজাৰ মানুহক টাচ কৰিবলৈ বিচাৰা প্ৰভাৱিত কৰিবলৈ বিচাৰা সহায় কৰিবলৈ বিচাৰা তেতিয়াতো শেষত গৈ এন জি অ'টোক চৰকাৰৰ ওচৰত যাবই লাগিব যে ক'ব লাগিব যে আমি ইমান বছৰৰ পৰা কাম কৰি আছোঁ ইটো আমাৰ মডেল আপোনালোকে লৈ লওক আৰু চাৰিওফালে বিভাগত বিভাগ বিভাগৰ বিষয়াসকলক শিকাই দিয়ক তো মই ভাবিলোঁ যেতিয়া শেষত গৈ চৰকাৰৰ ওচৰতে যাব লাগে এতিয়া মোৰ সুবিধা আছে ৰাজনীতিৰ জৰিয়তে তো ৰাজনীতিৰ জৰিয়তে চৰকাৰৰ ওচৰতে যাওঁ ৱাই গ' ইন টু এন এন জি অ' দেন ভাল পলিচি ডিচকাভাৰ কৰাৰ পিছত সেই পলিচি লৈ মই চৰকাৰৰ ওচৰত দৰ্জা খটকটাই বুজাবলৈ চেষ্টা কৰোঁ ৱাই ডণ্ট আই গেট ইন টু পলিটিক্স উই মাইট গেট দ্য চান্স টু বিন গভমেণ্ট সেই সময়ত বিভিন্ন মানুহবোৰ আহিব নিজৰ নিজৰ আইডিয়া ভাল ভাল আইডিয়া লৈ আহিব এণ্ড দেন আমাৰ ওচৰত সেই ক্ষমতাটো থাকিব যে এটা ভাল আইডিয়া লৈ আমি মানুহৰ মাজত লৈ যাওঁ তো সেই লৈ যেতিয়া সেই আণ্ডাৰষ্টেণ্ডিংটো আহিলে ঘপককৈ মই সেই টিঅকৰ এটা যুৱ কংগ্ৰেছৰ মঞ্চত আছিলোঁ এইবোৰ চব ভাবি আছোঁ আৰু দেই মঞ্চত বহি মঞ্চত বহি আৰু মইতো আৰু ৰাজনীতিক সেই সময়ত বক্টাৰ একেখিনি কথাই বেছি ইণ্টাৰেষ্ট নাই মোৰ ভাবি আছোঁ অঁ এনেকৈ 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 ঠিক আছে মই ইয়াতে জইন কৰি দিওঁ তো মই যিজন মানে সজন সভাৰ সভাপতি আছে শুনাচোন মই এটা ঘোষণা কৰিব বিচাৰোঁ কৰিব পাৰোঁনে সেই সময়ততো মুখ্যমন্ত্ৰীৰ ল'ৰাকোনে মানা কৰিব যাওক মঞ্চত যাওক তো এজ ইফ মানে মই যে খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছোঁ এটা আৰ্থ ছেটেৰিং মানে অসমৰ ৰাজনৈতিক ক্ষেত্ৰত ভূমিকম্পত যে আহিব এনেকৈ আৰু মানুহৰ মাজত ক'লোঁ আৰু কি শ্ৰদ্ধ ৰাইজ আজি মই এটা ঘোষণা কৰিবলৈ বিচাৰিছোঁ আনুষ্ঠানিকভাৱে আজি তাৰিখ এতিয়াতো ভালে ভালে কৈছোঁ সেই সময়তো ভাঙা ডেকা অসমীয়া কৰি লেফ্ট ৰাইট খুন্দা খাই ক'লোঁ যে মই আনুষ্ঠানিকভাৱে আজি কংগ্ৰেছ দলটোত যোগদান কৰিবলৈ বিচাৰিছোঁ আৰু তো মই যেতিয়া নিজৰ হৃদয়ত মেণ্টেলি ইম'চনেলি যেতিয়া মই সেই সিদ্ধান্তটো ল'লোঁ তেতিয়া আৰু মানে ফুল এণ্ড ফাইনেল হৈ গ'লোঁ আৰু তাৰপিছত মেম্বাৰশ্বিপ ল'ব লাগে কাৰ্ড ল'ব লাগে একো নাজানো মই নিজৰ ক্লেৰিটিটো আহি গ'ল আজিৰ পৰা মই এজন কংগ্ৰেছী তাৰপিছত ঘৰত ঘৰত আহি ক'লোঁ তো মই ভাবিছোঁ খুব মানে ৱেল ডান ক'ব আৰু খুব ডাঙৰ ষ্টেপ তেওঁলোকে মানে একো ৰিয়েকশ্যন নিদিলে আমিতো জানো তুমি আহিবা মানে মোৰ কাৰণে এটা লাইফ চেঞ্জিং ট্ৰাঞ্চফৰমেটিভ খুব মানে কষ্ট কৰিও মানে সেই প্ৰাজলটো মই চল্ভ কৰিলোঁ কি মই কি হ'বলৈ বিচাৰোঁ তেওঁলোকে আমি তোমাক দেখি আহিছোঁ ভাই তুমি ইয়ালৈ আহি আছা তুমি আহি তুমিয়ে গম পাইছা আমিতো গম পালোঁ মানা মোৰ দেউতাই কৈছে মই জানো না মই জানো না সি পাব্লিক চাৰ্ভিছত আহিছে সি ঘূৰি আছে মই জানোৱেই হ'বই আৰু সোমাবই আৰু ভেৰি গুড মানে মই ভাবিছোঁ খুব এটা প্লছ পাম আপ্লাছটো নাপালোঁ বাৰু মই এনেকুৱা হয় নহয় পেৰেণ্টছৰ আগত ঘৰত আজি এতিয়াও সেই একে পৰিৱেশ মায়ে ভাবিলোঁ আজি পাৰ্লামেণ্টত খুব ভাল স্পীচ দিলোঁ খুব ভাল কৰিলোঁ ঘৰলৈ ল'লোঁ চালানে নাই চাওক মই সেইটোৱে যে মনৰ পৰা বিচাৰ কি বিচৰা যায় ন যে মাহঁতে ক'ব মানে যে ইমান ভাল কৰিছ দে আজি চাই পালে না পাট্টা দিয়ে অলপ পাট্টা আজিকালি মায়ে দিয়ে মায়ে আজি মই ভবা নাই মোৰ মায়ে আজি ফেচবুকৰ ডিমাণ্ড চাই থাকে তাকে টিভিতটো নোলায় মোৰ কথাবোৰ বা প্ৰিণ্টতটো নোলায় না ফেচবুকতো ওলায় তো মইতো এতিয়া আজি মই কৈছোঁ মায়ে কৈছে আজি নিউজটো চাইছোঁ ক'ত চালা মইতো নিউজ লাইভ চিউজ লাইভ ক'ততো ওলোৱা নাই আকৌ জেনেৰেলি আকৌ মই বদনাম কৰিবলৈ বিচৰা নাই মায়ে নিজে কয় পৰ্টেলত চালোঁ বা মানে পৰ্টেলত চাই চি ন চি ইজ নিয়াৰিং ইটি নাংবা দাচ ৰিয়েলিটি ন আজিকালি পৰ্টেল চাইছে পৰ্টেলৰ গ্ৰহণযোগ্যতা বেছি বিকজ দে আৰ চাম অৱ দ্য মাষ্ট নিউট্ৰেল এণ্ড জাৰ্ণেলিজম তেতিয়ালৈকে জীয়াই থাকিব যেতিয়ালৈকে নিউট্ৰেল হৈ থাকিব যেতিয়া দে বিকাম গভমেণ্ট স্পৰ্কচ পাৰচন লাহে লাহে পপুলাৰিটি কমিব ৰাইজে নিজে অল্টাৰনেটিভ পডকাষ্ট বা অল্টাৰনেটিভ প্লেটফৰ্মছ লৈ আহি যাব চ' মায়ে অলপ গুৰুত্ব দিয়ে বাট মায়ে বাহিৰত নাই আৰু মানে মোৰ ৱাইফটোতো ন' ইণ্টাৰেষ্ট আৰু লাভ নাই একোৱাৰপু বিশ্বাস কৰে ন ডেফিটলি বা ডিজিটেল ইণ্ডিয়া কেতিয়া হৈছে মোবাইলটো দুহেজাৰ চৈধ্য চনৰ পিছততো আৱিষ্কাৰ হোৱা নাই বিকজ মোবাইল ফোন দুহেজাৰ চৈধ্য চনৰ আগত মোবাইল ফোন জিয়ামি চিয়ামি আহি চিপ হৈ গ'ল ডাটা চিপ হৈ গ'ল ডাটা যে চিপ হ'ল এইবোৰ চবটো দুহেজাৰ চৈধ্য চনৰ পিছত হোৱা নাই দুহেজাৰ চৈধ্য চনৰ আগতেই চিপ হৈ গ'ল মোবাইলৰ ওপৰত যে আমি যোগ জোৰ দিলোঁ আজি টেলিকমৰ ওপৰত জোৰ দিলোঁ টেলিকম টাৱাৰ্ছ যে বহালোঁ মইতো টেলিকম পঢ়ি আহিছোঁ ভাই মইতো চব জানো এয়াৰটেলত কাম কৰি আহিছোঁ এই গোটেই এয়াৰটেল চেয়াৰটেল কি দুহেজাৰ চৈধ্য চনৰ ওপৰত আহিলে নেকি এয়াৰটেল মোবাইল ছাবস্ক্ৰাইবাৰ বেচ যে সৃষ্টি হ'ল মোবাইল ফোন যে কম দামত হ'ল মোবাইল ডাটাটো বাদেই দিয়া কলিং ৱাজ ওৱান পইণ্ট ছিক্সটিন ৰুপিজ পাৰ মিনিট দেন এইট ৰুপিজ পাৰ মিনিট দেন টু ৰুপিজ পাৰ মিনিট কলিং যে চিপ হ'ল বিকজ আমি ইনফাষ্ট্ৰাকচাৰৰ ওপৰত জোৰ দিলোঁ আৰু মোবাইল কম্পেনীজ আমি হেল্প কৰিলোঁ থ্ৰু ডিফাৰেণ্ট পলিচিজ ওৱান এন নাইনটিন নাইণ্টি নাইন নেশ্যনেল টেলিকম পলিচি ওৱান এণ্ড অৰ্লি টু থাউজেণ্ড এই পলিচিৰ যোগেদি আমি টেলিকম কম্পেনীজক এষ্টাব্লিছ ইনফ্ৰাষ্ট্ৰাকচাৰ সৃষ্টি কৰিবলৈ আমি জোৰ দিলোঁ তাৰ কাৰণেও কম্পেনীজ ফ্লাৰিছ ছাবস্ক্ৰাইবাৰছ হ'ল এণ্ড লাহে লাহে যেতিয়া বেচ হৈ গ'ল তাৰ ওপৰত তোমাৰ এপছ আহিছে বা বেলেগ বেলেগ ধৰণৰ সুবিধা হৈছে গভমেণ্টে নিজৰ ছাৰ্ভিচ লগত ইণ্টিগ্ৰেট কৰিছে আই থিংক দাটেৰি নেচুৰেল প্ৰগ্ৰেছন যি এটা প্ৰায়ৰিটি আগৰ পৰাই ডিজিটেল বা টেলিকমত দিয়া আছে চাওক ইউ আৰ টকিং এবা ডিজিটেল এণ্ড টেলিকম আমিতো ইণ্ডিয়াই ইছৰ'টোতো ছিক্সটিজতে স্থাপন কৰিলে আমিতো আগৰ পৰাই আমি ইছৰ'ৰ পৰা আমি ছেটেলাইটছ ওপৰলৈ পঠাই আছোঁ চন্দ্ৰয়ান ডিড নট হেপেন প'ষ্ট টু থাউজেণ্ড ফ'ৰ্টিন চন্দ্ৰায়ানৰ আগত যে ইছৰ' তাৰ আগত যে আমি ছেটেলাইট পঠোৱা বিভিন্ন এজেঞ্চিৰ লগত কাম কৰা সেইটো গোটেই এক্সপিৰিয়েঞ্চৰ পিছত আমি চন্দ্ৰায়ান থ্ৰী ওৱান এণ্ড টু হেপেন ডিউৰিং আ টাইম চ' উই শ্বুড আণ্ডাৰষ্টেণ্ড অভিয়াছলি এজন চৰকাৰ যি শাসনত আছে ক'ৰবাত চব আমাৰ দিনতে হৈছে বাট ভটাৰ্ছ হেভ টু বি কনচিয়াছ ডেট অলপ বেছি কৈছে নেকি ইমানো মানে হ'ল ভাৰতৰ হৈছে আজি অল্ড ভাৰতৰ হৈছে ইয়াৰ ইয়াৰ পূৰ্বে অঁ ইয়াৰ পূৰ্বেও এচিভমেণ্ট হৈছে এনেকুৱা যে নহয় ইয়াৰ পূৰ্বে আমি কেতিয়াও ছেটেলাইট পঠোৱা নাই এতিয়া ছেটেলাইট পঠাইছোঁ ইয়াৰ পূৰ্বে ইয়াৰ পূৰ্বে যে আমি একো ছাবমিট কৰা নাই এতিয়াই জি টুৱেণ্টি কৰিছে চ' ইউ ন' ইটছ দ্য নেচাৰ অফ পলিটিক্স এণ্ড টুডেজ পলিটিক্স মাছ এণ্টাৰটেইনমেণ্ট যে তোমাক সদায় এডিক্ট কৰি কিবা এটা দি থাকোঁ তোমাক ড'চেজ হিচাপে ডোপমিন তোমাৰ ডোপমিন লেভেলছটো দি থাকোঁ আজি ইয়াত কৰিছোঁ ইটো কৰিছোঁ ইটো কৰিছোঁ চ' ইউৰ অলৱেজ এ ন ইন এ লুক ইউৰ ন পেটাৰ্ণ ইউ আৰ গয়িং অন এণ্ড গয়িং অন শ্ল'লি এণ্ড শ্ল'লি ইউৰ বিকামিং টাচ ছেভ তুমি গমেই পোৱা নাই কি হৈছে কি হোৱা নাই তুমি কনচিয়াছলি ডিচাইড কৰা নাই তোমাক খালী ফিট কৰি আছে ডোপমাইন লেভেলছ তোমাক দি আছে ঠিক আছে আজিৰ তাৰিখত তেওঁলোকৰ ওচৰত সু সুবিধা আছে তেনেকুৱা কৰক বাট আই হেভ টু বি ডেট ভইচ অফ ৰিজন টু ছে ডেট লিচন অলপ ইয়েৰফোনছ খোলা টেক এ ডিপ ব্ৰেথ ৰিয়েলাইজ বহুত কথা আগতে হৈছে ৰিলেক্স কাম ডাউন কাম ডাউন আৰ ফৰ ইয়াৰ হেল্থ ইটছ গুড টু লুক এট এভৰিথিং ইন পাৰ্চপেক্টিভ আমি পাৰ্চপেক্টিভটো দিবলৈ চেষ্টা কৰি আছোঁ লাষ্টৰ দুটা কুৱেশ্যন সোধোঁ লাষ্ট ছেকেণ্ড লাষ্ট কুৱেশ্যনটো নেপটিজিমৰ কথা আপুনি কি কয় আই আই ফিল প্ৰাউড মই তৰুণ গগৈ ল'ৰা মই পাক তোমাৰ মইতো কিমান কথা শিকিছোঁ মই এটা মঞ্চ পালোঁ মই প্লেটফৰ্ম পালোঁ আই টেক ইট অপজিট আই ফিল প্ৰাউড ডেট আই এম বৰ্ণ ইন ছাট এ প্ৰেষ্টিজিয়াছ ফেমিলি ইন ছাট এ ৰেচপেক্টেড হাউচ হোল্ড যিজন ব্যক্তিৰ আজি নৱপ্ৰজন্ম তেওঁক স্মৰণ কৰে তোমালোকৰ তোমাৰ কোৱাৰ দৰে বহুতে কৈছে আমি সৰু কালত যেতিয়া কিতাপ খোলোঁ কোন অসমৰ মুখ্যমন্ত্ৰী ষ্টেট অৱে এজনৰ নাম ওলায় তেওঁৰ পুত্ৰ মই তেওঁৰ লাগিচি মই লৈ আহিছোঁ ছ' আই ফিল ভেৰি প্ৰাউড ফৰ্মি নেপ'টিজম ইজ নট বাৰ্ড দেন ইটছ এ প্ৰিভিলেজ এতিয়া মই সেই লয় সেই লেগেচিটো ধৰি ৰাখিব পাৰোঁ নে নোৱাৰোঁ আৰু আই এম নট ট্ৰাইং টু বি এ ডুপ্লিকেট আই এম ট্ৰাইং টু হেভ মাই অ'ন ইউনিক চিগনেচাৰ মোৰ নিজৰ চাপ তেখেতৰ কেৰিয়াৰ মোৰ কেৰিয়াৰ ক'ৰবাত ক'ৰবাত মিল আছে যে আমি দুয়োজনে আৰম্ভণিত কেন্দ্ৰীয় ৰাজনীতিত তেওঁ ৰাজীৱ গান্ধীৰ লগত জইণ্ট ছেক্ৰেটেৰী এ আই চি চি ইনচাৰ্জ অফ এন এছ ৱাই আছিল মই কেন্দ্ৰীয় নেতৃত্বৰ লগত কাম কৰিবলৈ সুবিধা পাইছোঁ কিছুমান আমাৰ ৰাজনীতিক যাত্ৰা আৰম্ভণি আৰ্লি ফেজত অলপ মিল আছে বা মিলো নাই বিকজ হি ষ্টাৰ্ট ফ্ৰম মিউনিচিপেল ইলেকশ্যন হি ৱাজ ফাৰ্ষ্ট ৱাৰ্ড কমিশ্যনাৰ ইন যোৰহাট এণ্ড আৰ্লি চেভেণ্টিজ বাট এটলিষ্ট নেশ্যনেল পলিটিক্সত কিবা মিল আছে চ' ফৰ মি ইটছ এ প্ৰিভিলেজ ইজ বেঞ্চমাৰ্ক যে মই কাৰ লগত তুলনা কৰিছোঁ মই আজিৰ তাৰিখত মোৰ একে জেনেৰেশ্যনৰ যি ৰাজনীতিবিদ যে আজি অসমৰ ৰাজনীতিত আছে মই তেওঁৰ লগত তুলনা কৰা নাই তে নট মাই বেঞ্চমাৰ্ক মাই বেঞ্চমাৰ্ক ইজ দ্য বিগ মানে লেগেচি যে মোৰ দেউতাই এৰি থৈ গৈছে আৰু সেই লেগেচি লৈ মই মেচ আপ কৰিব পাৰোঁনে নোৱাৰোঁ এণ্ড সেই কথাটো কোনে ক'ব মোক সেই কথাটো শেষত গৈ ৰাইজে মোক জনাব এণ্ড আই থিংক দাট পৰ্ট ইউ শ্বুড ডু ইউ শ্বুড ট্ৰাষ্ট ইয়াৰ ভিউৰ্ছ ইউ হেভ ইয়ৰ অ'ন ষ্টাইল ইউ শ্বুড ডু ইয়ৰ অ'ন থিং ডো ইউ টেক দ্য গুড থিংছ ফ্ৰম য়ৰ লেগেচি এণ্ড ইউ বিল্ড ইয়ৰ অ'ন ষ্টাইল উইচ আই থিংক ইউৰ ডুইং অলছ' তোমাক তুমি কৈছিলা যে তোমাৰ দেউতা তোমাৰ পৰাই নিজৰ পডকাষ্ট ষ্টুডিঅ' সৃষ্টি কৰিলে চ' ক্ষমা কৰিব আপোনাৰ অলপ আটোনোদা অলপ অলপ বিতৰীয়া ছিক্ৰেটটো ময়ো গম মই লাষ্ট কুৱেশ্যন সুধিব খোজোঁ এই ব্যস্ততাৰ মাজত অভিয়াছলি মন যায় নিজৰ এটা এস্কেপ বিচাৰিবলৈ কথা পাতিবলৈ এতিয়া ক'লে ঘৰত গৈও মায়েও গোটেইখিনি কথা হয়তো ইমান নাচায় বা ৱাইফেও ইমান ইণ্টাৰেষ্টেড নহয় চ' শেষত গৈ মনৰ কথাখিনি কেনেকৈ আপুনি এক্সপ্ৰেছ কৰে বা কাৰ লগত পাতে বা কি কৰে মানে গ' টু ৱে আদাৰ দেন পলিটিক্স নে সেইটো এইটো ভাল যে মায়ে যে নুশুধে ডেট মিনছ আই এম ফাৰ্ষ্ট টু টক এবাউট চামথিং এলচ কি হৈছে ঘৰৰ কি হৈছে ঘৰৰ মোৰ আজি কোনে ফোন কৰিলে আইতা কি খবৰ খুৰী কি খবৰ মোৰ দয়দাইদেউ কি খবৰ কি খবৰ আজি মোৰ নিজৰ ঘৰলৈ গ'লে আমি যে ৰাজনীতি বাহিৰত কিছুমান কথা পাতিছোঁ সেইটোৱেতো মোক লাগে বিকজ মই ভাবোঁ ৰাজ এজন ৰাজনীতিবিদে সদায় ৰাজনীতিত কথাবোৰ পাতি থাকিলে লাহে লাহে গ্ৰাউণ্ড ৰিয়েলিটিৰ পৰা আঁতৰি যায় বিকজ মানুহজন যিমান ওপৰলৈ যায় নিশ্চয় তেওঁলোকৰ সমৰ্থকসকলৰ সংখ্যা বৃদ্ধি পায় চবেই ক'বা দাদা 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 য়ৰ শ' গ্ৰেট য়ৰ শ্ব' ৱাইন য়ৰ শ্ব' নাইচ একো নাই চব ভাল চব ভাল একো বেয়াই নাই যেতিয়া তুমি নৰ্মল মানুহৰ লগত কথাখিনি পাতিবা সেই ক্ষেত্ৰত ঘৰৰ মানুহ খুব প্ৰয়োজন ঘৰৰ মানুহে ক'ব এ হেৰা ইমান ভাল নহয় দেই ইমানেই আজি তোমাৰ শুনাচোন ইমান ভাল হোৱা নাই একচুৱেলি এইটোহে প্ৰব্লেম অৰ তুমি ভাবিছা অ' আজি একদম ডাইনামিক স্পীচ মাৰি আহিছে স্পীচ শুনাই নাই মানে স্পীচৰ মূল্য নাই চ' ইউনিট ডেট নৰ্মেলছ ইউনিট টু বিন টাচ উইথ নৰ্মেল পিপল ইউ টু আণ্ডাৰষ্টেণ্ড ইছ কি আজি মই ভাবোঁ এইটো এটা প্ৰব্লেম আজি ৰাজনীতিবিদ অলপ এলিটেজ হৈ গৈছে আজি আমাৰ গ্ৰাছৰুটত কি মানুহৰ একচুৱেলি কি মানে তেওঁ মানে লৈ তেওঁলোকে চেণ্টিমেণ্টেল ইম'চনেল আমি আঁতৰি গৈছোঁ আজি খুব ফ্ৰাষ্ট্ৰেশ্যন আছে এটা মেজৰিটি অফ য়াং ইণ্ডিয়ানছ ভিতৰত কি আজিৰ তাৰিখত য়াং ইণ্ডিয়া তোমালোকে নিউজত পঢ়িছা ৰাছিয়াত গৈ ৰাছিয়ান আৰ্মীৰ লগত ইউক্ৰেইনৰ লগত যুঁজি আছে আজি আমাৰ মানুহবোৰে মই পাৰ্লামেণ্টত কৈছোঁ আগতকৈ আৰু বেছি এমেৰিকা যাবলৈ হৈছে কাম বিচাৰিবলৈ সঁচাকৈ যদি আমাৰ ইকনমি ইমান ভাল ৱৰ্ল্ড ফাষ্ট লাৰ্জেষ্ট বা ৱৰ্ল্ডছ থাৰ্ড লাৰ্জেষ্ট ফাষ্টেষ্ট গ্ৰয়িং তো এমেৰিকাৰ মানুহবোৰ ইয়াত আহিব লাগে ৰাছিয়াৰ মানুহবোৰ ইয়াত আহি চাকৰি বিচাৰিব লাগে যদি সঁচাকৈ আমাৰ ইকনমি বেলেগ দেশৰ তুলনাত আটাইতকৈ আমাৰে ভাল ত' ৰিভাৰ্চ মাইগ্ৰেশ্যন হ'ব লাগে এইটোতো হোৱা নাই আমাৰ ল'ৰাবোৰ এম বি এছ পঢ়িবলৈ ইউক্ৰেইন এনেকুৱা সৰু ঠাইলৈ গৈছে আমাৰ মানুহবোৰ আজি ইজৰাইলত য'ত যুদ্ধ চলি আছে তাত চাকৰি বিচাৰিবলৈ গৈছে ডেট ইজ ৰিয়েলিটি সেই ফ্ৰাষ্ট্ৰেশ্যনটো আমি নিজৰ মাৰ্কেটিং প্ৰপ মেকেণ্ডাৰ ডোপমিন লেভেল দিওঁতে আমি সেই ৰিয়েলিটিটো নিগলেক্ট কৰিছোঁ এণ্ড ক'ৰবাত সেই মানুহকো আমি অৱহেলনা কৰিছোঁ ডিচৰেচপেক্ট কৰিছোঁ চ' মই ভাবোঁ যে আমি সদায় মানে সেইকাৰণে বাস্তৱ মানে পৰিৱেশটো কি সেয়ালৈ আমি ইন টাচত হ'ব লাগে বিকজ ডেট ইজ ৱাট উই আৰ হিয়ৰ ফ' তুমি মাজত সুধিছিলা ৰাজনীতি মোৰ কাৰণে কি ৰাজনীতি মোৰ কাৰণে সেৱা নীতি আই এম হিয়ৰ টু ছাৰ্ভ টু ছাৰ্ভ নট দ্য টপ টু ছাৰ্ভ দ্য ফট দ্য বটম হু আৰ হু আৰ পাৱাৰলেছ হু আৰ উইক ডিছপাইট বিং ম' এডুকেটেড ডিছপাইট হেভিং ম'ৰ টেকন'লজি এতিয়াও বহুত ইনজাষ্টিছ দি মই ক'লোঁ বহুত ইনজাষ্টিছ আছে বহুত ইন বহুত ইনএিচিয়েঞ্চ আছে আছে এটা মডাৰ্ণ ভাইব্ৰেণ্ট ডেম'ক্ৰেছি হ'বলৈ কনষ্টিটিউচনৰ যদি আমি সকলোৱে লিখা আছে এভৰিবডি মাষ্ট বি ইকুৱেল টু গেট ডেট ইকুৱেল অপৰচুনিটি ষ্টেটাছ বহুত কৰিবলগীয়া আছে ছ' আই থিংক ইটছ ভেৰি ইম্পৰ্টেণ্ট টু বি গ্ৰাউণ্ডেড এণ্ড বি নৰ্মেল ইণ্টাৰেক্ট উইথ নৰ্মেল পিপল অভনচি নৰ্মেল পিপল ইণ্টাৰেক্ট উইথ পিপল আউটচাইড অফ ৱৰ্ক আউটচাইড অফ পলিটিক্স এণ্ড য়েছ নিজকে ৰিলেক্স হৈ থকা নৰ্মেল হৈ থকা চ' আই আই পুট আ লট অফ এম এমফেচিছ অন ফিটনেছ আই থিংক ফৰ মি ফিটনেছ ইজ এ ৱে টু ষ্টে' কাম কুল চ' মই জিম চিম কৰি কেটল বেলছ য়োগা ৱেইটছ বাৰ্বলছ কৰি খুব ভাল পাওঁ মানে আই আই গেট এডিকটেড এণ্ড দেন কেতিয়াবা যদি সুবিধা পাওঁ মানে মন যায় মানে মই খালী কিতাপেই পঢ়ি থাকোঁ মই আই এম বিগ ফেন অফ হিষ্ট্ৰি চ' মোক বহুত মানে ৰিডিং আ বুক এবাউট অট'মঞ্চ ৰাইট নাও বুক এবাউট দ্য চিল্ক এজেছ চ' মই হিষ্ট্ৰী পঢ়ি খুব ভাল পাওঁ এইটো আৰ্টচ আৰ্টছ নাপালোহে আৰ্ট বাই ইন মাই হাৰ্ট আই এম আৰ্ট চ' সেইখিনি মোক ভাল পাওঁ এণ্ড আৰু যদি কিবা আজি মানে লং ষ্ট্ৰেছফুল ডে তেতিয়া অভিয়াছলি কিবা লাইট নেটফ্লিক্স একচন মুভি চাবই লাগিব আম আ বিগ চাউথ ইণ্ডিয়ান মই নোৱাৰোঁ চাউথ ইণ্ডিয়ান মই এইবোৰ চব নোৱাৰোঁ পুষ্পা আজিলৈকে মই চোৱা নাই চাউথ ইণ্ডিয়ান মানে যোৱা বছৰে মই নিজৰ প্ৰথম মানে ব্লক বাষ্টাৰ চাউথ ইণ্ডিয়ান বাহুবলী ওৱান যোৱা বছৰে চালোঁ মই চোৱা মই আই এম এ এইট ইজ গাই এই নাইণ্টিজত এনেকুৱা চব চিনেমা মই দেখিলোঁ তোমালোকে দেখা পোৱা নাই মই নাইণ্টিজত এজোবা ছজুবা ইণ্টাৰনেশ্যনেল খেলা খিলাড়ী নম্বৰ ওৱান খেলাড়ী হোৱা খেলাড়ী অক্ষয় কুমাৰ সুনীল চেত্ৰী এইবোৰ আছিলে এনেকুৱা আছিলে মিথুন চক্ৰৱৰ্তী জিতেন্দ্ৰ ৰজনীকান্তৰ চিনেমাও চাই মই ডাঙৰ হৈছোঁ এইবোৰ চব খালী স্পেচিয়েল এফেক্ট আছে স্ক্ৰিপ্টটো একেই এইবোৰ চব চালোঁ ষ্ট্ৰাক কেনেকৈ ঘূৰে মানুহ কেনেকৈ জাঁপ মাৰে আমি চব দেখিছোঁ চ' মোৰ কাৰণে নতুন নহয় আই ৰা দা ৱাট মানে আমাৰ অ' টি টি আমাৰ যে মিৰ্জাপুৰ হওক বা পাতাল লাইক আইম বিগ ফেন অফ ডেট মানে পাতাল চাই ৱাজ খুব ভাল লাগিলে চ' পাতাল চাই আৰু এজাৰ এছত কিবা লাইট চাবলৈ কিবা এটা পুৰণা চিনেমা যে মই চালোঁ সেইটো চাই মই খুব ভাল পাওঁ চ' আইম এ বিগ মেচিন এম পচিবল ছিৰিজ ফেন এতিয়া মই মেচিন এম্পচিবল ওৱানৰ পৰাই আকৌ চাই আছোঁ ওৱান চালোঁ থ্ৰী চালোঁ এতিয়া চাই আছো ৰিপিটত চাই আছোঁ চ' চিমিলাৰলি ফাষ্ট এণ্ড দিয়াছ আম এ বিগ ফেন অফ ফাষ্ট এণ্ড দ্য ফিউৰিয়াছ ফাৰ্ষ্ট ফিৰিজ ফাইভ ফাৰ্ষ্ট ফিৰিজ ছিক্স ছেভেন মই চাই থাকোঁ এণ্ড দেন একদম মানে বৰ তেতিয়া মানে কি কয় মাৰ্বল বাট গাড়ীত গৈ থকা সময়ত আজিকালি পডকাষ্ট আগেইন হিষ্ট্ৰি পডকাষ্ট এটা খুব ভাল আছে ওৱান অফ টু ৰিয়েলি গুড হিষ্ট্ৰি পডকাষ্ট সেইখিনি অলপ শুনিবলৈ ভাল পাওঁ আৰু মোৰ তুমি কি ভাল পোৱা মই এনেকুৱা নেটফ্লিক্স চাওঁ কিন্তু মোৰ চাউথ ইণ্ডিয়ান মুভিৰ মালয়ালম হিৰো হ'ব পাৰে তেওঁৰ থ্ৰু দি যোনখিনি দেখাই আজিকালি মই মহাভাৰত শুনি আছো তাতে আৰু এখন মই যোৱাকালি মই দেলহীৰ পৰা আহিলোঁ তেতিয়া এখন কিতাপ পালোঁ কালকীৰ ওপৰত মানে কেভিন মিছেল বুলি টিচাৰ এজনে লিখিছিল মই কিতাপ ইমান পঢ়িব নোৱাৰোঁ মানে কি মোৰ এয়াতো নাই বেছি ধ্যান দি মই পঢ়ি থাকিব নোৱাৰোঁ বাট দেন ইণ্টাৰেষ্টিং লাগিল কালি ফ্লাইট দুই তিনি ঘণ্টা দিলেই হ'ল পাঁচ ছয়টা চেপ্টাৰ পঢ়াৰ পিছত এতিয়া মই ফ্লাইট আটাইতকৈ বেছি মই পঢ়িছোঁ ফ্লাইট ওপৰত বহুত টাইম পোৱা যায় ন দুঘণ্টা আঢ়ৈ ঘণ্টা কৰিবলৈ একো নাই এণ্ড সেই সময়ত মানে ডিষ্ট্ৰেকশ্যন নাই মোবাইল নাই ইণ্টাৰনেট নাই আৰামছে কিতাপখিনি মই পঢ়ি ভাল পাওঁ বাট ইয়াৰ স্পটিফাইত আই থিংক ইটছ এ গ্ৰেট ইনভেনশ্যন স্পটিফাইৰ ওপৰত এটা নেটফ্লিক্সৰ ভাল এইটোও আছে চিৰিজ এটা আছে ৱাজ ভেৰি ইণ্টাৰেষ্টিং যে স্পটিফাই টেকন'লজি কেনেকৈ বনিছিল ফৰ মিউজিচিয়ান্স বাট লাহে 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 যি বেয়া অভ্যাস ডাঙৰ মিউজিক লেভেল কোম্পানীজত আছিলে একেখিনি সেই বেয়া বেড হেবেট স্পটিফাইড সোমাই গ'ল এণ্ড মিউজিচিয়ান্সখিনি ইণ্ডিপেণ্ডেঞ্চ নাপালে বা তেওঁলোককো মানে ভাল যিমান ফিজ পাব লাগে নাপালে মানে বিৰাট ভাল লাগিল আজি কথা পাতি আৰু এতিয়া যিহেতু ইলেকশ্যন সেইকাৰণে অলপ পলিটিক্স আজি আমি বেছি পাতিলোঁ বাট দেন আই হোপ ইলেকশ্যন যোৱাৰ পিছত আপোনাৰ সময় পাওঁ এনি টাইম কল মি মই সদায় মোৰ চেষ্টা থাকে যে পলিটিক্সৰ বাবে বহুতে জানিবলৈ বিচাৰে আৰু ময়ো বেলেগ বেলেগ মানে আমাৰ যিখিনি য়াং এচিভাৰ্ছ ওলাই আহিছে ৱেডাৰ ইন স্পৰ্টছ অ মিউজিক অ'ৰ এন এণ্টাৰটেইনমেণ্ট অ'ৰ এন নিউজ অ' ইনফেইনমেণ্ট মই আই মানে এটা মানে আমাৰ মাজত এটা নেটৱৰ্ক হ'ব লাগে উইচ ন' ইট এটা পিছত প্ৰয়োজন হয় নহয় বেলেগ কথা বাট আমাৰ এটা ভাল এটা কোলেশ্যন হ'ব লাগে ভাল প্লেটফৰ্ম হ'ব লাগে আমাৰ বিগ বিলিভ ইন দ্য পাৱাৰ অফ নেটৱৰ্কচ আমি সকলোৱে ইজনে সিজনকে জানিলে কেতিয়াবা কিবা যিয়ে হওক উই কেন অল ছাপৰ্ট ইচ আদাৰ এণ্ড ভেন উই ছাপৰ্ট ইচ আদাৰ নট অনলি আমাৰ ইণ্ডিভিজুৱেলী আমাৰ ভাল হওক বাট আছাম এজ এ হ'ল অলছো মুভছ ফৰৱাৰ্ড চ' ডেটছ মাই এইম চ' শেষত কিবা ক'ব খুজিব ন থেংক ইউ আই এনজয় দ্য লট এণ্ড আই উইচ ইউ অল দ্য বেষ্ট এণ্ড আই হোপ ডেট তোমাক চাই আৰু য়াং পিপল ইউ ন' টেক ৰিস্ক এণ্ড ফ'ল' দে পেচন এণ্ড ফ'ল' দে হাৰ্ট থেংক ইউ ছ' মাছ গৌৰৱদা আজি ভাল লাগিল নগাঁৱত এম পি হিচাপে নেক্সট দেখা পাম এম পি হিচাপে দেখা পাবা মানে নগাঁও ফাইনেল এম পি হিচাপে দেখা পাব থেংক ইউ ছ' মাছ আজি পডকাষ্টটো আমি এটেণ্ড কৰোঁ থেংক ইউ